Now we can start. नमस्कार, मैं डॉक्टर मुकुल शर्मा कैसो। मैं बापूजी महाविद्यालय इंग्रजी विभाग मुरब्बी अध्यापक। आज एनाजुरी हुई मैं आमार सम्प्रदाय और स्वास्थ्य शीर्षक आलोचना आरम्भ करিব লৈছো। আমার হইতে আজি আছে এটা এনেকুৱা অনুষ্ঠান যোনে 1999 চনৰ পৰা বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ ভালৰ বাবে কাম কৰি আহিছে অসমত। এই কেন্দ্ৰটোৰ নাম হ'ল মৃণাল জ্যোতি রিহাবিলিটেশন সেন্টার, যেটো আমি যেটো যেটো কেন্দ্ৰক আমি মাতি আনিছো। আৰু এই কেন্দ্ৰটোক আজি প্ৰতিনিধিত্ব কৰিছে এই কেন্দ্ৰটোৰ উপসঞ্চালক শ্ৰী বিপ্লৱ পৰাখৰ খাউন। নমস্কাৰ শ্ৰী খাউন। নমস্কাৰ ছাৰ। Today we are going to host a session on community health on behalf of NIPD. I am Dr. Mukul Kumar Sharma. I am the HOD of English Department of Bapuji College, Sorukhetri, Sorthebari. We have invited an organization called Mrinal Jyoti Rehabilitation to talk about their contribution for upliftment of specially abled people or disabled people of Assam. So I welcome you, its representative, Deputy Director, Biplav Parakar Khan. Thank you, sir. I welcome you all of the participants and other people in this Wednesday webinar. Since I have been working under Enazuri, let me introduce Enazuri a little bit. Moi jehetu Enazuri tolot kam kori asu, Enazuri bikhoye mok okoman kobo diok. Enazuri hol eta non-profit organization jitue bibhinno shikhar prokharor বাবে কাম কৰি আছে বিভিন্ন দিশৰ শিক্ষাৰ বাবে। আৰু এই অৰ্গেনাইজেশ্যনটো খুলিছে আমাৰ সামাজিক কৰ্মী মিলিন দত্ত ডাঙৰীয়াই। এনাজৰি ইজ এ নন প্ৰফিট অৰ্গেনাইজেশ্যন। ইট ইজ ট্ৰাইং টু প্ৰমোট এডুকেশ্যন ইন ডিফাৰেণ্ট ফিল্ডছ এণ্ড থ্ৰু ইটছ ৱেবিনাৰ্ছ এনাজৰি ইজ ট্ৰাইং টু ক্ৰিয়েট এ কাইণ্ড অফ নেটৱৰ্ক of network among the leaders, local leaders who have been working relentlessly for upliftment of the society, as well as the institution who have been contributing to the society of Assam. Anazuriye AR webinar bilakor mazire bibhinno tholua leader bilakok aguay anibo chesta korise, nayok bilakok aguay anibo khujise, aru বিভিন্ন অনুষ্ঠানবিলাকে যিবিলাকে সমাজত বৰঙণি যোগাইছে সেই অনুষ্ঠানবিলাককো সাঙুৰি লৈ এডাল এনাজৰিৰ মাধ্যমেৰে অনুষ্ঠানবিলাককে আদি কৰি বিভিন্ন নায়কবিলাকক বান্ধিব চেষ্টা কৰিছে যাতে তেওঁলোকৰ মাজত বিভিন্ন মতামতবিলাক প্ৰচাৰ হয়। এতিয়া মই প্ৰশ্নবিলাক আলোচনা কৰিব ওলাইছোঁ। শ্ৰী খাউন, মোৰ প্ৰথম প্ৰশ্নটো হ'ব, আপোনালোকৰ যিটো পুনৰ্বাস কেন্দ্ৰ যাৰ নাম মৃণাল জ্যোতি পুনৰ্বাস কেন্দ্ৰ, যিটোৱে বিভিন্ন অক্ষম ব্যক্তিবিলাকৰ বাবে কাম কৰি আছে অসমত 1999 চনৰ পৰা, এই কেন্দ্ৰটো কেনেকৈ বাৰু আৰম্ভ হৈছিল তাৰ জন্মলগ্ন আমাক ক'ব লাগে। আৰু আপোনালোকে আজিলে এই 2021 চনলৈ কি কি ধৰণৰ কাম কৰি আছে এই কেন্দ্ৰটোৰ মাজেৰে। মিষ্টাৰ খাউণ্ট, ইউ হেভ টু টেল আছ দ্য জেনেচিছ অফ দিছ চেণ্টাৰ মৃণাল জ্যোতি ৰিহেবিলিটেশ্যন চেণ্টাৰ
it's about its birth and how you have been contributing to this organized to this center for the disabled or specially abled people of Assam since 2019. Hi, sir. My apni khuda jitu prashno tur my uttor dibo ulaisu aro yar jodi ইংরাজী ট্রান্সলেশন লাগে তেনেহলে স্যার আপনি মোক সহায় করব বলি মই আশা করি ঠিক আছে মই কইম বাৰু স্যার মিনালজ্যোতি রিহ্যাবিলিটেশন সেন্টার জানুয়ারি মাহ 1999 নাহরকটিয়াত স্থাপন হৈছিল ইয়াৰ আৰত এটা কাহিনী আছে কাহিনীটোৰ আৰৰ যি কিজন ব্যক্তি দুজনৰ নাম হৈছে অমিয়া পাঠক বৰবুজাৰী বৰ্তমানৰ মিনালজ্যোতিৰ সেক্রেটারি আৰু তেখেতৰ হাজবেণ্ড শ্রী জয়প্রকাশ বৰপূজাৰী তেখেত বৰ্তমান মিনালজ্যোতিত এজ এ অনাৰি ডাইৰেক্টৰ হিচাপে আছে তেখেতসকলৰ মিনালজ্যোতি উলোৱাৰ আগতে একচুৱেলি তেখেতসকল দুইজন সাবজেক্ট টিচাৰ আছিলে আৰু দে ৱাজ ৱৰ্কিং ইন এ স্কুল হুইচ ইজ নোন এজ সাসনি হাই ছেকেণ্ডাৰী স্কুল ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট নাহৰকটীয়াত থাকি চাচনীলৈ প্ৰায় 10 কিলোমিটাৰ মান বাট হয় অহা যোৱা কৰে নাহৰকটীয়া টাউনত থাকে সেই সময়ত তেওঁলোকৰ সংসাৰত এটা ল'ৰা সন্তান আছিলে আৰু তেনেধৰণে থাকোঁতে প্ৰায় 1996 মানত তেওঁলোকে আকৌ ভাবিলে যে আৰু এটা সন্তান প্ৰয়োজন মাৰা যাব তেওঁলোকে আকৌ এটা কনচিভ কৰিছিলে সেই সময়ত নাহৰকটীয়াত বৰ সাংঘাতিকভাৱে সুবিধা নথকাৰ কাৰণে যিখন অইল ইণ্ডিয়া হস্পিটেলৰ দুলিয়াজান চিকিৎসালয় আছিল সেই চিকিৎসালয়লৈ তেওঁলোকে চিকিৎসাৰ কাৰণে বা যিটো মাহেকীয়া বা সময়ে সময়ে যিটো চেকআপৰ কাৰণে তেখেতসকল আহিছিলে এটা দুখৰ কাহিনী আছে এদিনাখন তেওঁলোক তিনিওটা তাৰমানে সৰু শিশুটো মাক দেউতাক আৰু গৰ্ভত থকা সন্তানটো এই গোটেইকেইটা আহিছিলে চেকআপৰ কাৰণে চেকআপ কৰি ঘৰলৈ যেতিয়া ঘূৰি গৈছিলে ঘৰলৈ ঘূৰি যোৱাৰ সময়ত যেতিয়া গাড়ীখন ঘৰৰ আগত ৰলগৈ ৰোৱাৰ পাছতে আমাৰ পূজনীয় ছাৰ বৰপূজাৰী ছাৰ জয়প্ৰকাশ বৰপূজাৰী ছাৰ গাড়ীৰ পৰা নামিলে তেওঁ ল'ৰা সন্তানটো নমাই দিলে তেওঁ তেখেতৰ মিছেছক নমাবৰ কাৰণে হাতখন আগবঢ়াই দিলে আৰু কেনেকুৱা সময়ত এটা দুৰ্ঘটনা ঘটিল যে তেওঁৰ শিশুটো দৌৰি পেলাই পাৰ হৈ গুচি গৈছিল ৰাস্তা দি আৰু এখন গাড়ী আহি পেলাই মুহূৰ্তে শিশুটো মাৰি পেলাইছিল সেই সময়ত আমাৰ পূজনীয় বাইদেউ শ্ৰীযুতা অমিয়া পাঠক বৰপূজাৰী তাতে বেহুচ হৈ গৈছিলে তাৰপিছতে মানসিকভাৱে ভাঙি পৰিল সন্তান এটা জন্ম হল আৰু সেই সন্তানটো জন্ম হোৱাৰ পিছত গম পালে যে সন্তানটো সেই ট্ৰমাটোৰ কাৰণে প্ৰেগনেঞ্চি পিৰিয়ডত যিটো ট্ৰমা পালে সেই ট্ৰমাটোৰ কাৰণে সেই শিশুটো যে আপোনাৰ হেৰি হৈ গল ডাউন চিনড্ৰম চিলড্ৰেন উইথ তাই এগৰাকী ছোৱালী হল তাইৰ নাম আছিলে পাহি বৰ্তমান পাহি আমাৰ লগত থাকে তাই প্ৰায় 22-23 বছৰ মান হৈছে তো সেই যেতিয়া পাহিক সৰুতে পালে জন্ম হল ল'ৰাটো ঢুকালে তাৰপিছতে যেতিয়া দেখিলে যে পাহি ডাউন চিনড্ৰম আছে স্পেচিয়েল এডুকেশ্যনৰ দৰকাৰ গম পালে যে হাৰ্টতো অলপ তাইৰ ফুটা আছিলে 2-3টামান সেইখিনি সময়ত তেওঁলোকে ভেলৰ চি এইচ চিলৈ তেখেতলোক গুচি গৈছিলে তাত গৈ পেলাই যেতিয়া সন্তানটোৰ চিকিৎসা আৰম্ভ হল তাত কলে যে এইটো ডাউন চিনড্ৰম হয় ইয়াত বিশেষভাৱে শিকাব লাগিব স্পেচিয়েল এডুকেশ্যনৰ প্ৰয়োজন হব স্কুল স্পেচিয়েল এডুকেশ্যন আৰম্ভ কৰক তেওঁলোকে তাতে ভাবিলে যে আমি কেইদিনমান ইয়াতে থাকি যিহেতু অসমত এইবিলাক ব্যৱস্থা সেই তাহানিতে নাছিলে গতিকে ভাবিলে যে আমি এইখিনি ইয়াতে কৰো কৰিবলৈ আৰম্ভ কৰোঁতে এটা আৰু এটা ঘটনা ঘটিল যে প্ৰায়ে বৰপূজাৰী ছাৰ মাজে মাজে গৈ সেই চাৰ্চ এটা চাৰ্চ আছে আপোনালোক কোনো কোনে জানেই চাগে হস্পিটেলৰ ভিতৰত চাৰ্চত গৈ মাজে মাজে বহি আছিলে ফাদাৰজনে সদায় চাই যে ছাৰক যে দেখে যে মনটো মাৰি মানুহ এজন বহি থাকে এদিন তেখেতৰ ওচৰলৈ আহিলে আৰু ইংৰাজীতে সুধিলে ছাৰেও ভঙা ভঙা ইংৰাজীতে কলে যে তুমি ক'ৰ পৰা আহিছা আৰু সদায় তোমাক কেনেকে বহি থকা দেখো দুখৰে তেতিয়া তেওঁ ক'লে যে মোৰ এনেকুৱা এনেকুৱা হল তাৰ মোৰ ছোৱালীজনীও এনেকুৱা হল ডিজেবল হল এতিয়া তাই ডাউন চিনড্ৰম আছে তো মোৰ এইখিনি হল জীৱনত তেতিয়া ফাদাৰে কলে যে আপুনি জানেনে যে আপোনাৰ এলেকাত তিনিচুকীয়া ডিব্ৰুগড় এলেকাত
বর্তমান লোকে কিমান ডিজেবল চিলড্রেন আপনার নিচিনা আছে? যেটা স্যারে কলে যে মানে নজানো, কইছে আমার সমীক্ষা মতে 1200 মান আছে। আপনাদের ইয়াত যি শিকিছে ঘরলে ঘুরি যাওক আর আপনাদের তাত আরম্ভ করক, যিখিনি মাক বাপে উলাই আহিব পৰা নাই, দ্যাট ইজ দ্য স্টার্টিং। তেখেত সকল ঘরলে ঘুরি আহিলে, নাহরকটিয়াত আহি পেলায় নিজের এখন স্কুল খুলিলে আর স্কুলখনের নাম দিলে মৃণাল জ্যোতি। কারণ তেখেত সকলে যেটো লড়া সন্তান হেরুয়াইছিলে জীবনত, এই তার আসলে নাম আসলে মৃণাল, আর মৃণাল মানে হয়েছে রোড অফ লোটাস। তো মৃণাল জ্যোতিলে কেতিয়াবা আহিলে আপনাদের আমার একটা বৃহৎ পুখুরী আছে তিনিওফালে, আমার প্রায় 15 বিঘা মান মাটি। এটা বর্তমান দুলিয়াজানলে আহা হল, 99ত প্রথমে নাহরকটিয়াত খোলা হল, কিন্তু নাহরকটিয়াত বিশেষ অসুবিধার কারণে দুলিয়াজানের অলপ মাটি সরকারে দিলে, প্রায় 15 বিঘা মান মাটি, আর 15 বিঘা মান মাটিতে মৃণাল জ্যোতি লাহে লাহে ডাঙর হবলে আরম্ভ করলে। আর বর্তমান মই কৈছিলো যে যেতিয়া আপনাদের আহিব দেখিব আমার তাতে স্যার আর বাইদেউ এতিয়াও ধুনিয়াকে তাতে পদুম খিনি ফুল খিনি এতিয়াও তাত হয়ে আছে। লাহে লাহে আমি গ্রো করে আছো, 22 বছর আমি পার করলো, যথেষ্ট কাম করেছো। বাট দিস ইজ দ্য জিনেসিস স্যার, যেটা আপনাদের সুদিছিল যে মৃণাল জ্যোতি তেনে ধরনের উৎপন্ন হয়েছিল, আর তার যেটা বিহাইন্ড যেটা হিস্ট্রি, হিস্ট্রিটো মই কলো, আর যে দুজন মহাপুরুষ, আমি মহাপুরুষ বলেই কোন তেখেতসকলক, কারণ এটা একটা ডাঙর কথা। তেখেতসকলে হয়েছিলে যে অমিয়া পাঠক বরপূজারী, বর্তমান তেখেতে এজ এ ফাউন্ডার সেক্রেটারি, আর তেখেতর স্বামী জয়প্রকাশ বরপূজারী বর্তমান এজ এ ডাইরেক্টর হিসাবে আছে। বাট তেখেতর যখন কমিটি আছে, কমিটি তেখেতর ভোটিং পাওয়া নাই। ইমানখিনি স্যার জেনেসিস মই কবলে পাই ভাল পালো। হ্যাঁ, কি কি কাম করে আছে বারো বর্তমান? বর্তমান হলে what did you through this center, what are the work you are put forward thing for the benefit yes. of sir actually ajir dinot jodi moi ko disability bishoye jodi ami kiba ta koribole jao tene hole ami khodai right pace jitu approach odhikar hongkranto jitu approach tuloi agbahibo lagibo। আমি আগতে যেনে ধরনের চেরিটি বেসড কামবিলাক হয়েছিল, আয়োদেহি করে দিব লাগিব, তেনেকে করে থাকতে করে থাকতে কি হয়েছিল, যিখিনি বাধাগ্রস্ত ব্যক্তি আছিল, বাধাগ্রস্ত ব্যক্তিখনেরও যেটো এম্পাওয়ারমেন্ট হব লাগিছিল, সেই এম্পাওয়ারমেন্টটো হওয়া নাছিল। গতিকে সময়ের লগত খোঁজ মিলাই মৃণাল জ্যোতিও লাহে লাহে নিজের কামবিলাক চেরিটি পৰা মেডিকেল মডেল এন্ড মেডিকেল মডেলের পৰা লাহে লাহে এতিয়া রাইট বেসড মডেললে নিছো। প্রথম প্রথম এখন স্কুল আরম্ভ হয়েছিল, স্পেশাল স্কুল, আর সেই স্পেশাল স্কুল খনতে 2-3 জন শিক্ষক আছিলে, আর বাইদেউ যেহেতু বরপূজারী বাইদে ভেলোরত শিকি আহিলে, আহি পেলায় যোরহাটত একটা অনুষ্ঠান আছে এনে ধরনের, অনুষ্ঠানটির নাম হয়েছে প্রেরণা প্রতিবন্ধী শিশু বিকাশ কেন্দ্র সিনামরা। তার সারে রহমান একে ধরনের ঘটনা তেখেত সকলের জীবন আছিল, নতুনকে প্রেরণাও তার জন্ম হল, প্রেরণা মৃণাল জ্যোতিকে আগত আছিল, প্রেরণায় মৃণাল জ্যোতি গঠন হওয়ার যথেষ্ট সহায় করেছিল। আর তাতে আমার বাইদে গিয়ে পেলায় একটা কোর্স করেছিল, যেটা RCI আন্ডারত রেজিস্টার। একটা কথা জানা উচিত যে যদি বাধাগ্রস্ত শিশুর লগত বা ব্যক্তির লগত যদি ডাইরেক্টলি হাতে কামে যদি আমি কাম করব বিচারো, তেনেহলে রিহেবিলিটেশন কাউন্সিল অফ ইন্ডিয়া যখন অ্যাক্ট আছে 1992, তার আন্ডারত কিবা একটা পড়া শুনা করব লাগিব আর রেজিস্ট্রেশন তো থাকিব লাগিব। যেনেকে মেডিকেল কাউন্সিল অফ ইন্ডিয়া থাকে, তেনেহলে রিহেবিলিটেশন কাউন্সিল অফ ইন্ডিয়া আছে। বাইদেউ তাত একটা ব্রিজ ক্রস করলে, আর তেখেতে প্রথম RCI রেজিস্টার্ড মানুষ আসলে মৃণাল জ্যোতির বাবে। স্কুলখন লাহে লাহে ডাঙর হল, দেখিলে যে লগে লগে ফিজিওথেরাপি, স্পিচ থেরাপি, কাউন্সিলিং এই ইত্যাদিবোৰ লগা হয়ে পড়লে, আর ডেইলি লিভিং স্কিলস শিকা লগে লগে একটা থেরাপি সেকশন আরম্ভ হল। থেরাপি সেকশন তো এটা আমার যথেষ্ট ডাঙর। ইয়ার পিছতে 2012 চন মানত আপনার যে ভকেশনাল ইউনিট, ভকেশনাল দেখিলে যে শিশুখিনি লাহে লাহে ডাঙর হয়েছে তাত দিয়া, এটা শিশুখিনি ভকেশনাল বা কারিকরি কিবা একটা কামত লগাব পারে নাকি, স্কিল ডেভেলপমেন্ট, তো স্কিল ডেভেলপমেন্ট আমার ইউনিট একটা আছে। আর মৃণাল জ্যোতির দুটা আউটরিচ সেন্টার আছে, একটা রাজগড়ত আছে, এটো ডিব্রুগড় ডিস্ট্রিক্টতে পড়ে রাজগড়, আর একটা আছে ডিগবৈ তিনিচুকীয়া ডিস্ট্রিক্টত পড়ে। যিখিনি শিশু আমার তালে আহতে যথেষ্ট অসুবিধা হয়, কেতিয়াবা ট্রান্সপোর্টেশনের ক্ষেত্রত হব পারে, এন্ড সামটাইমস ইকোনমিক্যাল যেটা কন্ডিশনস, সোশিও ইকোনমিক কন্ডিশনের কারণে হব পারে, আহিব নয়। গতিকে আমি কি করো, আমার যিখিনি রিসোর্স আছে, আমার রিসোর্স খিনি গিয়ে পেলায় তাত আমার মানুষখিনি যায় আর সেই সেন্টার কীটা থেরাপি করে প্রতি সপ্তাহের 2 দিনকে। স্কুলখন আহি 2016 চনত
যেতিয়া আমি মৃণাল জ্যোতিয়ে চিন্তা কৰিলো যে এতিয়া ইনক্লুচিভৰ দিন, পৃথিৱীত সকলোতে ইনক্লুচিভৰ কথা কৈছে, তেনেহলে আমিনো কিয় পিছ পৰি থাকো। তো আমি ইনক্লুচিভৰ কথা চিন্তা কৰিলো। তো মৃণাল জ্যোতিত যিকেইটা শিশু দেখিলো যে সিহঁতে ৰেগুলাৰ চিলেবাছ কোপ কৰিব পাৰিব, তো উই আইডেণ্টিফাইড দেম, আৰু আমি তেওঁলোকক কি কৰিলো, আমাৰ যিটো ইনক্লুচিভ ছেটআপ, ইনক্লুচিভ ছেটআপলৈ আনিলো। কিন্তু এটা কথা যে মৃণাল জ্যোতিয়ে স্পেচিয়েলৰ পৰা ইনক্লুচিভ কৰিব লগা হোৱাৰ কাৰণে আমাৰ এইটো যিটো আমাৰ ৰিভাৰ্ছ ইনক্লুচিভ বুলি কোৱা হয়, আমি যথেষ্ট আমি বাধাৰ সন্মুখীন হৈছো। তথাপিও মৃণাল জ্যোতিৰ যিখন ইনক্লুচিভ স্কুল আছে, এইখন বৰ্তমান যিখন যিটো ডাইৰেক্টৰী অফ এলিমেণ্টাৰী এডুকেশ্যন গভৰ্ণমেণ্ট অফ আছামৰ যিটো প্ৰায়ৰ পাৰ্মিশ্যন থাকিব লাগে, আমাৰ প্ৰায়ৰ পাৰ্মিশ্যন আছে আৰু ক্লাছ ওৱানৰ পৰা ক্লাছ এইটলৈকে তাত পঢ়িব পাৰিব। কিন্তু তথাপিও আমি দেখিছো যে কিছু কিছু শিশু আছে যিবিলাক ছিভিয়াৰ ডিজেবিলিটি আছে বা ডাঙৰ হৈ গল, আমি চিন্তা কৰাতে ডাঙৰ হৈ গল, তেওঁলোকক আমি এতিয়াও স্পেচিয়েল ছেকশ্যনটোত ৰাখিছো। আমাৰ স্পেচিয়েল ছেকশ্যনটোত 23 গৰাকী আছে সৰু ডাঙৰ মিলাই, আৰু আমাৰ যিটো ইনক্লুচিভ আছে তাত 33 বাচ্চা আছে। আৰু লগে লগে ধন্যবাদ, মই কথাখিনি অকণমান ইংৰাজীত কৈ দিছো, তাৰপিছত আকৌ আপুনি আগুৱাই যাব। থেংক ইউ, আই এম গোয়িং টু টেল about the genesis and the contributions whatever you have been doing so far to the Mrinal Jyoti Rehabilitation Center. The center was formed, I'm happy to know from you that the center was formed by Jayaprakash Borpujari and his wife Omiya Borpujari. Actually it came out of pain, their personal pain, this particular rehabilitation center, because they lost their son, only son, in an accident when Mrs. Omiya Borpujari was pregnant, and the trauma of that particular accident actually hampered her development of the fetus, and ultimately a baby with Down syndrome was born. And they have been running from pillar to post for the improvement of their disability. At that time, before 1999, this special education was not there, or special treatment was not available in Assam. Then ultimately, they became very depressed, and ultimately, a father of a child, suggested Mr. Borpujari to have a kind of social organization or a school, because what he said that he is not only the victim of this kind of problem. There are many, many disabled children who do not have any infrastructure for their upliftment. Then it inspired Jayaprakash Borpujari, and he set up a school in Naharkatia, at Naharkatia, and that was named as Mrinal Jyoti, because their son, lost son's name was, this is son's name was Mrinal Jyoti, and they started a small school for as a part of rehabilitation for the disabled children. It has only few children. They started with few children, then slowly it grew, and ultimately they relocated their center to which is the place now, you have it in Duliajan, sir. Duliajan. Now it has been since which year in Duliajan? From 2000 to 2000, yes. From 2000 it has been functioning from Duliajan. And as a mark of their children's memory, they have a big pond that is there in the center, where lotus, because the Mrinal Jyoti in Assamese connotes a lotus in English, the lots of lotus still blooming. And as lotus blooms, their center is also blooming day by day. In 2012, they have incorporated in their center a skill development center for the disabled children, and it was developing in a 15 bigas land, government donated lands also. That is a big
contribution as a mark of their contribution. And in 2016, created inclusive education in their center, and they have at the moment they have 26 disabled children along with normal children in their inclusive school. And that is what he has been saying so far. Thank you, Khound. Do you want to say more about your contribution about the center? Yes, sir. Yes, sir. Yes. Sir, we also are running our own skill development center along with this special education, inclusive education, early intervention, which is known as Puspa Dalam. We named the unit as a Puspa Dalam. And under this Puspa Dalam, we have another various sections. One is Griha, June Kuabua Bostu, Ba Kurma, then pickles, Adi, A Black to Air Kore. And Parijat to a Notun project under the Puspa Dalam, under the skill development. And the Notun shows that All India Limited or Loka Thakipula Kora, the All India Hospital, Jetia Eta Hihur John Mohoi, He Hihutur, Potom Zitu Has Kapur, He Has to Puspa Dalamba, All India, Nizhe He was to do Kapur Has Dia, or He Kapur Has Silua Hoi, Minal Judit, or Minal Judit, Parijat Nam project under. I also make it among Ami Manuho Konstapon, people are disabled Manuho. Panzon man ase tate tar pasote aina boli ase jene dia making ba craft item ba tene dhoron bostu tat khal ase amar nijor tar pasote pokupongki boli ha kukura poultry farming or eta byabostha ase aro fishery byabostha ase iar pisote banana fiber eta ami chinta sorsa cholai ase oti hunkale etu khub sombhab jodi sob thike thake iale ahibo minal jutile tar pasote minal juti apunar jitu children home at asset is your children home, and this children home is running under the SCPS, Still Child Protection Society, Government of Assam. And they are funding us. This kind of children home as are known as the Child Care Institute. So, our Child Care Institute, our Tidison Hihu Portoman Opostat Asse, and most of the children are referred by the CWC from the district level. And we are running on some unified projects. The school or kothakolo, early intervention, skill development, these are our independent projects. So we are also running some unified projects. One is known as RACE Northeast, Regional Action for Inclusive Education Northeast. And the aim of this project is to promote quality inclusive educations in SSA schools. Ami dekhisu SSA schools bilakot inclusive education or kotha kua hoy kintu tat jitu quality inclusive education hobo lage hetu etialeke hoa goi nai. So northeast tot 75 kon school ase and 15 partners ase aru tinta INGOs ase eta ase CBM Bangalore tar pisote ase Light for the World from Austria aro ase apunar janabikas samiti Varanasi. So etekhetokolor collaboration ase aro we are trying to prepare some models and want to show government that these are the models and aneke dhorone ami kaam koribo lage amar community based rehabilitation koribo lage aro amar nijor eta project ase projector ho hidina hon lage amar hatote asile bulibo pari kintu bortoman jehetu FCRA G Biapok Hal Holoni Amar Duhazar Sonor Warumbikote Ahile are that the Kagol, the Kishman Bustu Amatoba Legose. Aro Itia project to Amar Pray Duho Ponsazon Badagrosto Bokti Zorito Hoyasile, Aro Teketokolok, Aminaljutri Zikini resource kini gopilat at Kampore Teolukok actually empowerment taught education, tabs the health taught social security, a homohot Kampuritoka, Hose. Yar logote Minal Juti Apar Asomor, Shibohagor, Dibrugor, Tinsukia, Soraido, Ajikali Dolongkhon hol karone subidha hoise Bogibil Dolong, Ami Dhemajit kam koribole alo subidha paisu aro logote Namsai aro Luhit district, Jidukhon district amar ekebare kakhote pore, jot kono dhoronor subidha nai Arunachal Pradesh tatu ami amar kam khomu kori asu. Yar logote awareness advocacy tar pasote HN appliance or distribution
আৰু সময়ে সময়ে কাউন্সিলিঙৰ যি কাউন্সিলিং কৰা আৰু মোষ্টলি কোলাবৰেশ্যন উইথ আদাৰ অৰ্গেনাইজেশ্যন সামটাইমছ ইটছ আৰ ফ্ৰম ষ্টেট লেভেল এণ্ড সামটাইমছ ইটছ আৰ ফ্ৰম দ্য নেশ্যনেল লেভেল আমি তেখেতসকলৰ লগত কোলাবৰেটিভলি আমি কাম কৰি আছো লাষ্ট 22 years আৰু এটা কথা যে ইয়াত দিছ ইজ মানে ডাঙৰ এটা ভেকুৱাম আছে ইয়াত আচলতে আমি বহুত কৰিব চেষ্টা কৰিছো কিন্তু এতিয়াও বহুত জেগা আমাৰ পাবলৈ বাকী আছে কিন্তু আশা কৰো যিমানখিনি কৰিব পাৰিছো এটা চিনাকি পাইছে আপোনালোকে আজি আমাক মাতি আনিছে আৰু এটা কথা যে যিবিলাক বস্তু মানে দিছপুৰ বুলি ক'লে বেয়া হ'ব গুৱাহাটীত আছে অৰ্গেনাইজেশ্যন বা শ্বিলঙত আছে অৰ্গেনাইজেশ্যন তেখেতসকলক বেছি পটককে মানুহে চিনি পায় দেন মেন পাৱাৰ যাবলৈ তাত ভাল পায় ফাণ্ডাৰেছে ফাণ্ডিং কৰিব ভাল পায় কিন্তু আমি দুলীয়াজনত আছো পূব প্ৰান্তত অসম প্ৰদেশৰ কিন্তু আশা কৰো আমি কিছুমান কাম কৰি আছো নকৰা নহয় ভাল কামে কৰি আছো বুলি আমি ভাবো এণ্ড মৃণাল জ্যোতিৰ সোসাইটি রেজিস্ট্রেশন আছে নিজের ন্যাশনাল ট্রাস্ট রেজিস্ট্রেশন আছে তারপরে আমার নিজের এফসিআর এ আছে দেন ক্রেডিবিলিটি অ্যালায়েন্সের আমার অ্যাক্রিডিয়েশন সার্টিফিকেট আছে আপনার এসিপিএস আছে জে জে অ্যাক্টর আন্ডার আমার রেজিস্ট্রেশন আছে এটিজি আছে 12A আছে মানে যিখিনি থাকিব লাগে সেইখিনি আমার মোটামুটি আছে আর লাহে লাহে দেখিছো যে কিছু মানুষ আমার কামর প্রতি আকর্ষিত হয়ে আমার ওসরে আহিছে আর লগতে মৃণাল জ্যোতির যেটা ভলেন্টারি কোনোবাই যদি ভলেন্টিয়াৰ সাৰ্ভিচ কৰিব পাৰে তাৰ কাৰণে সুবিধা আছে আৰু লগতে আমাৰ মৃণাল জ্যোতিত আপোনাৰ কোনোবাই যদি ইণ্টাৰ্ণ কৰিব বিচাৰে ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেমো বৰ্তমান কৰি লোৱা হৈছে প্ৰায় আমাৰ 41 জন আমাৰ ষ্টাফ আছে এট প্ৰেজেণ্ট 41 জন ষ্টাফ আৰু আৰ চি আই ৰেজিষ্টাৰ্ড ষ্টাফ প্ৰায় 7 জনমান আছে তেনেধৰণে এম এছ ডব্লিউ আছে প্ৰায় 4 জনমান আৰু নাৰ্ছ আছে আমাৰ নিজৰ আৰু একাউণ্টেণ্ট আছে তেনেধৰণে আমি সবেই মিলি প্ৰায় এটা ডাঙৰ টীমেই হয় 8 জন চিবিআৰ ৱৰ্কাৰ আছে আমাৰ প্ৰায় 41 জনীয়া এটা টীম আছে এণ্ড আমি বিভিন্ন দিশতে আমাৰ নিজৰ মাজতে প্ৰফেচনেলি কলাবৰেট কৰি পেলাই আমি কামখিনি চলাই নিবৰ কাৰণে চেষ্টা কৰিছো সদশেষত মই এইখিনি কথাতে এটা প্ৰসংগ মই পাহৰি গৈছিলো যে মৃণাল জ্যোতিৰ যিটো আৰ্লি ইণ্টাৰভেনশ্যন চেণ্টাৰ আছে তাত লাষ্ট ইয়াৰ আমি প্ৰায় 30 জনমান শিশুক মেইন ষ্ট্ৰিমিং কৰিব পাৰিছো দ্য মেইন ষ্ট্ৰিমিং ইজ মষ্ট ইম্পৰ্টেণ্ট আমি রিহেবিলিটেশন করে আসো আর যদি উই আর সেইং দিস দিজ আর দ্য স্পেশাল চিলড্রেন দেন উই আর লেবেলিং দেম আমি যেহেতু তেওঁলোকো এজ এ পার্ট অফ হিউম্যান বিইং দে আর দ্য ডাইভার্স আমার যেটু ডাইভার্স ডাইভার্সিটি আছে আমার তেখেতে দে আর অলসো দ্য পার্ট অফ দ্যাট ডাইভার্সিটি এন্ড উই আর ট্রাইং মোস্টলি নাও এ ডেজ টু মেইন স্ট্রিম দেম সো আমি এটো এটা আমার চলি আছে দেন আমি ডিস্ট্রিক্ট অ্যাসোসিয়েশনের লগত কাম করো ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেশনের লগত মৃণাল জ্যোতি ইজ দ্য লোকাল লেভেল কমিটি মেম্বার ফর দ্য ডিব্রুগড় এন্ড তিনিচুকীয়া আন্ডার দ্য ন্যাশনাল ট্রাস্ট অ্যাক্ট 1999 এন্ড উই আর অলসো ডিসেবিলিটি কমিটি মেম্বার ফর আন্ডার দ্য RPWD অ্যাক্ট 2016 সো এইখিনি কাম আমার হয়ে আছে আৰু ন্যাশনেল ট্রাস্টৰ যিটো দিশা প্ৰজেক্ট আছে এটা আছে মেইন ষ্ট্ৰিমিং কৰা সেই দিশা প্ৰজেক্টৰ আমি গাইডলাইনৰ আণ্ডাৰত যিটো ৰিহেবিলিটেশ্যন বা আমি যিটো আৰ্লি আইডেণ্টিফিকেশ্যন এণ্ড মেইন ষ্ট্ৰিমিং কৰিব লাগে তাৰ ওপৰত আমি যথেষ্ট চেষ্টা চলাই আছো আৰু এট প্ৰেজেণ্ট আমাৰ সেই চেণ্টাৰটোতে সবতকৈ বেছি শিশু আছে প্ৰায় 80টামান শিশু সেই চেণ্টাৰটোৰ লগত জড়িত হৈ আছে বেলেগ বেলেগ আমাৰ যিবিলাক ছেকশ্যনছ আছে বেলেগ বেলেগ ছেকশ্যনছত আমাৰ বেলেগ বেলেগ ধৰণে বেনিফিচিয়াৰিজখিনি মানে ভগাই থোৱা হৈছে all around at around ami near about more than 2500 manuhok ami cater koru per year sir ekhini mu ko bolge asil extra question thank you Mr. Count I have known from you that Mrinal Jyoti Rehabilitation Center is indeed contributing to the disabled people hundreds of disabled people have been benefited by your center especially through your skill development programs like giving them skill of tailoring as well as creating some cakes and etc indigenous Assamese cakes and etc and more than 250 disabled people have been already became self-reliant kind of, and 30 among them became completely able and they have been merged in the mainstream, and the level stigmatized level of being disabled is has been removed from this 30
people who was disabled earlier, and this is a huge contribution. You collaborate, you have unified program as well as individual programs for the uplifting of the disabled people, and you collaborate with other organizations from Assam as well as from the Northeast and other states of India. This is what, and you have more than 60 staffs working day and night for this particular center. And your concern is that although huge contribution has been made since long by Minal Jyoti Rehabilitation Center, the focus is not that much because it is in a remote area of Upper Assam. Had it been in a metro like Guwahati or in Shillong, it could have gotten more publicity. So hopefully our NRZ session will give it more publicity. That's what you expect. Thank you, Minal. Thank you, Count, Mr. Count, sorry. Our next question is a kind of personal to you, particularly asking you and your other staff, except this Borpulsari couple. What are the motivation factors for you working for the disabled people? You people are highly educated, but trying to have employment in other sectors. You have been working under an NGO or a center. Working for the disabled people, what motivated you? Apunak ki hai baru apunak aru apunar lokor kormi bilak Borpulsari couple tour bahire apnalok ki hai baru sharirik bhabe kom manuhni bhabe kam koribolo ikhubeni bhabe kam koribolo apnalok ki udogoni jabu sukaise apuni mok khuna paise ne. Sir, yes. Sir, the so motivation bully go bogole amijodi paddu Borpulsari couple of tenahole amikobola give the vision of the organization. The vision of our organization to Jose more maximum use of capabilities of persons with disabilities. So maximum use of capabilities of persons with disabilities will require loge lage eta kotha yat ulai pore they have korba to hoy korba ticket hokolor ability ase jikini ami find out korba lage find out koribole hekini logabo lage aru eta kotha je hosa kotha eta bostu je jetia dekha jay je nijore aji moy jodiu mur ghor nogao Mughan Noga, Noga Pronigam of Mughor, but to let not come to the Pansbuster. A Hakur Mughor, me Hokolor, Loga Pansbuster, Patapata, Patutem Gompaisu, the Decatopolo, the Tiami, Batagosto, Hihu, Paman, who has an ami de Ku, A Black Amar, Kokai, Bai, Ba, Bai, Pony, Tenequai, a Decatopolo Manu. Aru A Zitu attitude, actually attitude to Zitia change Kuriba Para Jabo. Then ami enuka sector bilakot kam kori ahibo paro ajileke ami dekhichu je badhagrosto manu bilakok ami badhagrosto manu buli koyasu persons with disability kintu etiao amar samajot bhal bhal koha khuna kora manuheo kona lengera khura benga ei benga tu bahirole ni ki kora jabo pohai labh ki ase অন্ধ মানুহকিটা আমি সদায় দেখো রেল স্টেশনত গানেই গাই থাকে তেওঁ লিখাতে বেলেগ কিবা কৰিব নোৱাৰে নেকি আমি এই বস্তুবিলাক দেখি পলাই অ্যাটিটিউডটোত আমাৰ বহুত ক্রিয়া কৰিলে যে এটো বেলেগ এটা কিবা এটা কৰিব লাগে আৰু দেখা যায় যে সরকারিভাৱেও বৰ বিশেষভাৱে এটা পোৱা হা সুবিধা আজি লগে পোৱা নাই এতিয়া যদি কবল যাওঁ যে দিব্যাংজন শব্দটো কিবা পুতৌজনক চেৰিটি বেছি হৈ আছে যদি তেওঁলোক দিব্যাংজন তেনেহলে আমি অসুৰৰ পৰা জন্ম নেকি তেনেকুৱা কিছুমান কথা আহি পৰে তথাপিও সেই বিষয়ত নাবাঢ়ি পেলাই যে মানুহৰ কাৰণে কিবা এটা কৰা সেইটো এটা এটা কথা আৰু মোৰ নিজৰ ৰিলেটেড মই একচুৱেলি অডিঅলজি এণ্ড স্পীচ থেৰাপি পাছ কৰিছিলো চিআৰচি কম্পজিট ৰিজনেল চেণ্টাৰ গুৱাহাটী মেডিকেল কলেজ কেম্পাছৰ পৰা 2004 চনত
কিন্তু যেতিয়া প্ৰথম প্ৰথম পঢ়িবলৈ গৈছিলো তেতিয়া ভাবা নাছিলো যে এনেকুৱা এটা মানে প্ৰেক্টিকেল লাইফটো এইটো হ'ব বুলি। কিন্তু যেতিয়া কাম পঢ়ি আছিলো, পঢ়াৰ দিনত সদায় আমি যেতিয়া ক্লাছৰ পৰা ওলাই আহো, পিছফালৰ পৰা সদায় এটা ল'ৰা আহি পেলাই এদিন মোক বুকুচাত উঠি পেলাই পেলাই দিলে, আৰু পেলাই পেলাই ক'লে শক্তিমান শক্তিমান, বহুত মানুহৰ আগত মই লাজ পালো। এদিন কাণৰ টেষ্ট এটা কৰো বুলি মই ক'লো ছাৰক, মোৰ এইচ অ' ডি ক'লো যে প্লিজ গিভ মি দ্য স্মাইল, আৰু মই হিয়াৰিং টেষ্টটো কৰিব বিচাৰো। দেন আই ব্ৰট হিম টু দ্য অডিঅ'মেট্ৰি ৰুম, এণ্ড অডিঅ'মেট্ৰি ৰুম ইজ পাৰফেক্টলি চাউণ্ড প্ৰুফ। তো মই তাক এক্স অৰ মাৰিলো তাতে, আৰু মাৰি পেলাই ভাবিলো মই পৃথিৱীত চবতকৈ ডাঙৰ কাম কৰিলো। পাছ আউট কৰিলো, পাছ আউট কৰাৰ পিছত স্কুলত আপোনাৰ এখন লায়ন্স ক্লাবৰ এটা স্কুল আছিল আশা কিৰণ বুলি নগাঁৱত, মই ভাবিলো অলপ অলপ যাওঁ। তাত গলো, তাত গৈ পেলাই দেখিলো যে এটা শিশু, মই মা ৱৰ্ডটো কৰিবৰ কাৰণে চেষ্টা, আই এম এ স্পীচ থেৰাপিষ্ট, মই ক'বলৈ চেষ্টা কৰিছো যে তুমি মা কোৱা, আই অলৱেজ ট্ৰাইং টু টিচ হিম হাউ টু স্পীক মা। কিন্তু দেখা গৈছিলে যে শিশুটোৱে মা চা নকয়, গুমৰা মাৰি বহি থাকে, আৰু 12টা বজাৰ লগে লগে কাটাডাল সি জানে যে খাবলৈ হৈছে, লগে লগে গৈ পেলাই কি কৰে, সি টিফিনটো খায়। তেতিয়া মই ভাবিছিলো যে আৰে ইয়াক মা ক'বলৈ মই ইমান দিন শিকাইছো, ক'ব নেকি 12টা বজালৈকে টিফিনটো খাব লাগে বুলি কেনেকে জানে। এদিন তাক মই কি কৰিলো, ৰুমতে সোমোৱাই পেলাই মই কি কৰিলো, তাক অকণ দাবি ধমকি দিলো, গালি দিলো। সেয়া গালি চালি দিয়াৰ পাছত সি লাষ্টত মা বুলি মাতাৰ পিছত লগে লগে কান্দি দিলে। আৰু মই সেইদিনাখনে চেষ্টা কৰিলো যে মই বেছি আৰু এনেকে থেৰাপি চেৰাপিত লাগি নাথাকো, যাওঁ এন জি অ' চেন জি অ'ৰ কাৰণে ওলাই যাওঁ, বহুত মানুহৰ কাৰণে বহুত কৰিবলগীয়া আছে। চ' মই তেনেকে ওলাই আছো, মোৰ কলিগসকলো তেনেধৰণে ওলাই আছে, আৰু আজিকালি প্ৰফেচনেলি লৈছে, দিছ ইজ এ কেৰিয়াৰ, এন জি অ'ত কাম কৰাটো এজ এ কেৰিয়াৰ, আৰু এম এছ ডব্লিউ কৰি আহিছে, কোনোবাই আপোনাৰ এম ফিল কৰি কৰাও আছে আমাৰ মাজত, মাজে মাজে আহি পেলাই ভলেণ্টিয়াৰ হিচাপে কাম কৰে। দিজ আৰ দ্য থিংছ একচুৱেলি দিছ মটিভেট আছ টু ৱৰ্ক ফৰ দ্য পাৰ্চনছ উইথ ডিচেবিলিটিজ। Thank you, Khound. I'm happy to know from you that personally it motivated you to work for the disabilities because you want to erase the stigma which is there in the Hindi word, Dikbang. You feel that there is a lot of stigma associated with it. So you your concern is to how to make these people, the stigmatized people, to be marginalized in the mainstream. And that's why you joined the organization, and more than that, you like the organization, the way it is functioning. Earlier, actually, before joining it, actually, you were doing a course in Guwahati Medical College, speech therapy course, but you you knew afterwards that it is not working for many disabled people. Then you thought you will be working in an organization, not as a speech therapy directly, so that your contribution goes to more visible special with special abilities, they will get it or receive it from you. And now, since you are not from that place where the particular center is located, you are from Nogaon, and you have been staying there. Duliazan, a lot of sacrifice, not only you, lots of workers of your organization have been doing it. And maybe the main motivation for you that you have been working for the least, one of the least privileged section of the society. Thank you. My next question to you, Kishore question to hold. Apnaloke ahomot ki ki dhoronor haririk অক্ষমতাবিলাক আপোনালোকে দেখা পাইছে, যিবিলাক অসমত খুব বেছিকে আপোনালোকে পাইছে, কি কি ধৰণৰ অক্ষমতাবিলাকক লৈ আপোনালোকে কাম কৰি আছে, বা কি কি ধৰণৰ অক্ষমতাবিলাক আপোনালোকে বেছিকে অসমত পাইছে, য'ত বহুত কাম কৰিবলগীয়া আছে আপোনালোকে? What are the disability areas that need to be addressed so far, or which are prevalent disability issues very prevalent in Assam? You are trying to address to your center, or you have been planning to address? Sir, in the beginning, I was saying that Minalgati is working right base. We are, I mean, right base campolo. So, আজি যদি মৃণালজ্যোতি বা মৃণালজ্যোতিৰ এক্সিকিউটিভ কমিটিয়ে যদি কিবা এটা প্লেন কৰিছে, অৰ উই হেভ ছেপাৰেট ডিফাৰেণ্ট ডিফাৰেণ্ট কমিটিজ উইদিন দ্য অৰ্গেনাইজেশ্যন,
আমি যদি কেতিয়াবা আমি কিবা এটা প্ল্যান কৰো কৰিবৰ কাৰণে দেন উই অলৱেজ কিপ ইন আৱাৰ মাইণ্ড দেট দেয়াৰ ইজ এ ইউএন চিআৰপিডি ইউনাইটেড নেশ্যন কনভেনশ্যন ফৰ দ্য ৰাইটছ অফ পাৰ্চনছ উইথ ডিজেবিলিটিজ এণ্ড ইণ্ডিয়া ইজ দ্য ছিগনেটৰি এণ্ড উই ৰেটিফাইড ডেট কনভেনশ্যন ইন 2007 চ' এইটো আমাৰ কাৰণে অতি প্ৰয়োজন যিহেতু আমি এজ এ ষ্টেণ্ডাৰ্ড যেতিয়ালৈকে আমি ষ্টেণ্ডাৰ্ড এটা মেইনটেইন নকৰোঁ তেতিয়ালৈকে আমি কি হ'ব আমি বেছি কামটো ফলপ্ৰসূ কৰিব নোৱাৰিম বা ৰিজাল্ট আমি ফ্ৰুটফুল আমি কৰিব নোৱাৰিম So we always keep in our mind about this UNCRPD and the guidelines from that CRPD. And we are also follow the acts, actually rights of persons with disabilities. And this is the latest act for persons with disabilities in India in 2016. And this act came to India after UNCRPD. UNCRPD এর আগত এখন এক্ট আছিলে হুইচ ওয়াজ নোন এজ এ পার্সন উইথ ডিজেবিলিটি এক্ট 1995 কিন্তু যেতিয়া 2006 এন্ড 7 অফ 6 অফ সাইন করিলে দেন ইন 2007 উই রেটিফাইড দ্যাট UNCRPD দেন তেতিয়া আমি কি করিলো যে আমার আইন বিলাকো সলনি করা হল সো এতিয়া দেখা গৈছে যে যিখিনি আমি ধৰক এডুকেশ্যন এডুকেশ্যনটো কৰাৰ কাৰণে আমাৰ এটা চেষ্টা চলি আছে এণ্ড এডুকেশ্যনটো কি হৈছে আপোনালোকে কোনো কোনোৱে জানে যে এটা লেভেললৈকে এডুকেশ্যনটো কৰাৰ পাছত বাধাগ্ৰস্ত শিশুটো ক্লাছ 4 বা ক্লাছ 8 কিন্তু যে এজন বাধাগ্ৰস্ত শিশু এজন বা বাধাগ্ৰস্ত ল'ৰা বা ছোৱালী এজনীয়ে যে হায়াৰ এডুকেশ্যন কৰিব নোৱাৰে তেনেকুৱা কথা নহয় চ' হায়াৰ এডুকেশ্যনৰ এটা চিন্তা চৰ্চাৰ কাৰণেও আমাৰ কাম কৰা এটা থল আছে আৰু বাকী আমি তলত যিখিনি গ্ৰাউণ্ড লেভেলত সিহঁতৰ এনৰোলমেণ্ট দেন এনৰোলমেণ্টৰ পিছত দেয়াৰ ৰিটেনশ্যন আচলতে আপোনালোকে যেতিয়া দেখিব যে ড্ৰপ আউটৰ ৰেট চবতকে ডিজেবলৰ সংখ্যাই ড্ৰপ আউটৰ বেছি আৰু এই যে ডিজেবলৰ 21 ধৰণৰ ডিজেবল 21 টাইপছ অফ ডিজেবল আমি দেখা পাওঁ 21 টাইপছ অফ ডিজেবলৰ লাৰ্নিং ডিজেবিলিটি বুলি আমি যিটো সাধাৰণতে কওঁ লাৰ্নিং ডিজেবিলিটিৰ সংখ্যা অকল আমাৰ ইয়াতেই নহয় অসমতে নহয় ভাৰতবৰ্ষতে নহয় গোটেই পৃথিৱীতে বেছি লাৰ্নিং ডিজেবিলিটি আমি প্ৰায়ে পাই থাকোঁ আৰু 2016 চনৰ আৰ পি একৰ্ডিং টু দ্য আৰ পি ডব্লিউ এক্ট 2016 দেয়াৰ আৰ 21 টাইপছ অফ ডিজেবিলিটিজ এতিয়া আমি ডিজেবিলিটিটো কি হ'ব আমি নিৰ্ধাৰণ কৰিব নোৱাৰোঁ কাৰণ আৰ পি ডি এক্টে কৈ থৈছে যে দেয়াৰ আৰ 21 টাইপছ অফ ডিজেবিলিটিজ আমি ব্লাইণ্ড পাওঁ ব্লাইণ্ড যি চকুৰে একেবাৰে নেদেখে দেন আমি পাওঁ ল' ভিজন তাৰপিছতে আমি পাওঁ কাণৰ পাওঁ কাণৰ আমাৰ এইফালে বহুত আছে হিয়াৰিং ইম্পেয়াৰমেণ্ট তাৰ আকৌ দুটা প্ৰকাৰ আছে হাৰ্ড অফ হিয়াৰিং এণ্ড ডেফ এণ্ড ডাম আৰু ইয়াৰ পিছতে আমি পাওঁ ইণ্টেলেকচুৱেল ডিচেবিলিটিজ যেনে মেণ্টেল ৰিটাৰ্ডেশ্যন হাইপাৰ এক্টিভ ডিছঅৰ্ডাৰ আমি পাওঁ এটেনশ্যন ডেফিচিট ADHD বুলি যাক কয় সাধাৰণতে আজিকালি এই মোবাইল চোবাইলৰ ব্যৱহাৰৰ কাৰণে বা মাক দেউতাকে বা যিবিলাক একক পৰিয়াল হৈ গৈছে লাহে লাহে তাত বহুত শিশু দেখা গৈছে আৰু 6-7 বছৰত আমাৰ ওচৰলৈ লৈ আহে প্ৰথম প্ৰথম কয় যে মাতটো আছিলে এই লাহেকে 4-5 বছৰ হৈ গলে মাতটো নাইকিয়া হৈ গল চ' এটা হাইপাৰ এক্টিভ হৈ যায় ত' যি ইলেক্ট্ৰনিক যিবিলাক গেজেটছ আছে তাত এটাচমেণ্টটো বেছি হোৱাৰ কাৰণে হ'ব পাৰে বা হোৱাৰ থল এটা আছে আচল কাৰণটো এতিয়ালৈকে ওলোৱা নাই আমি অটিজিম বাচ্চা পাওঁ অটিজিম অটিষ্টিক আপোনালোকে কোনো কোনোৱে জানে যিবিলাক শিশুৱে আই কণ্টেক্ট নকৰে যাৰ স্পীচ ডেভেলপমেণ্ট নহয় তাৰপিছতে দোজ হু লাইকছ টু এটাচ উইথ দ্য অবজেক্টছ ৰাডাৰ দেন দ্য হিউমেন বিং বস্তুৰ লগত লাগি থাকি ভাল পায় তাৰপিছতে ৰিপিটেটিভ বিহেভিয়াৰ মূৰটোকে লৰাই থাকিব বা হাতটোকে এনেকে চাপৰি বজাই আছে টেবুলখনকে বজাই আছে আমি তেনেকুৱা শিশুবিলাক দেখো তেনেকুৱা শিশুবিলাকক আমাৰ কেটাৰ কৰা হয় তাৰপিছতে চেৰিব্ৰেল পলচি নাম কিন্তু এইকেইদিন অকমান আৰু বিশেষভাৱে চলিও আছে কাৰণ নিউজ লাইভত এটা প্ৰগ্ৰেম চলি আছে চেৰিব্ৰেল পলচিৰ ওপৰত আৰু এইটো বৰ ভাল কথা এৱাৰনেছৰ এটা হৈ ষ্টাৰ্ট হৈ গৈছে গভৰ্ণমেণ্টে যেতিয়ালৈকে মন নিদিয়া বস্তুবিলাক বহুত দেৰি হৈ যায় চ' চেৰিব্ৰেল পলচি শিশু আমাৰ বহুত আছে
যিটো আমাৰ চেৰিব্ৰেল আছে যিটো পেৰালাইচিছ হৈ যায় জন্মৰ সময়তে ডিউ টু ইনচিয়'ৰ বা আন কাৰণত ইঞ্জুৰী বা আন কাৰণত, তেতিয়া কি হয় যে সেই জেগাটোৰ কাম হৈছে আমাৰ মটৰ ফাংচনটোক আমাৰ ভাৰসাম্য অটুট ৰখা আমাৰ আৰু আমাৰ বেলেঞ্চ আৰু আমাৰ মুভমেণ্ট। কিন্তু আপোনালোকে কিছুমান মানুহ দেখিব বেঁকা হয় বা ৰৈ থাকিব নোৱাৰে, হাতটো বেছি ষ্টিফ হয়, তেনেধৰণে আমি দেখিছোঁ আমাৰ ৰাস্তাই ঘাটে। চেৰিব্ৰেল পলচি আমাৰ যথেষ্ট ধৰণৰ ইয়াতে পোৱা গৈছে। ডাউন চিনড্ৰম শিশু আছে, ডাউন চিনড্ৰম হৈছে এটা জেনেটিক 21 ট্ৰাইচামি বুলি কয়, জেনেটিক এটা প্ৰব্লেম প্ৰব্লেম। তাৰপাছতে সেই 21 টাইপছৰ ভিতৰতে সোমাই আছে মেণ্টেল ইলনেছো, মানসিক ৰোগ, মেণ্টেল ইলনেছো বাধাগ্ৰস্ততাৰ এই যিটো 21 টাইপছ আছে এই 1 টাইপছৰ ভিতৰত মেণ্টেল ইলনেছকো ভাৰত চৰকাৰে বা একৰ্ডিং টু দা ৰাইট RPWD Act 2016 হিচাপত আছে। কিন্তু মানসিক ৰোগী, মানসিক ৰোগ হৈছে এটা বেমাৰ আৰু ডিজেবিলিটি হৈছে এটা কণ্ডিশ্যন। তেনেহলে এইখিনি এটা প্ৰশ্ন আহে যে বেমাৰ এটা ডিজেবিলিটিৰ মাজত কিয় ভৰাই থৈছে। কিন্তু যেতিয়া আমি দেখো যে মানসিক ৰোগ যেতিয়া এজনৰ হয় তেনেহলে তেওঁৰ যিটো অৱস্থা, তেওঁৰ জীৱন ধাৰণৰ যিটো অৱস্থা, কথা কোৱা, চিন্তা কৰা, পিন্ধা, তাৰপিছতে কাপোৰ কানি, নিজৰে যতন ৰখা, চব ছচিয়েলাইজেশ্যন চব তললৈ গুচি আহে। অৱস্থাটো যিহেতু বেয়া হৈ যায় তেওঁক টেম্পৰেৰী ডিজেবল বুলি ধৰা হৈছে। কিন্তু যোনদিনাখনে বেমাৰটো ভাল হৈ যাব উচিত চিকিৎসাৰ দ্বাৰা, তেনেহলে তেখেতৰ ডিজেবল লাইচেঞ্চখন বা চাৰ্টিফিকেটখন কাটা যায়। তাৰপাছতে আমি ব্লাড ডিচৰ্ডাৰ কিছুমান দেখা পালো, নতুনকে সংযোজন হ'ল। ব্লাড ডিচৰ্ডাৰৰ ভিতৰত আহিলে সিকল চেল ডিজিজ, হিম'ফিলিয়া, এই এনেধৰণৰ খিনি আহিলে। তাৰপিছতে ক্ৰনিক নিউৰলজিকেল ডিচৰ্ডাৰ, ঘনে ঘনে হৈ থকা যিবিলাক আমাৰ স্নায়ৱিক কিছুমান বেমাৰ আছে, স্নায়ৱিক বেমাৰ কিছুমান এবাৰ সোমালে। তাৰপাছতে পাৰ্কিনছনছ ডিজিজ, আপোনালোকে বহুতেই জানে পাৰ্কিনছনছ ডিজিজ আমি বয়সৰ লগে লগে বাঢ়ি যায়, কপি থাকে, মূৰ কপি থাকে, হাত কপি থাকে, ভৰি কপি থাকে। তো তেনেকুৱাখিনিও লাহে লাহে এই একখনৰ আণ্ডাৰত ডিজেবিলিটি কেটেগৰীত সোমাইছে। ডুৱাৰফিজিম সোমাল, বৰ ভাল কথা। ডুৱাৰফিজিম 148 centimeters, 1.40 meters যদি চাপৰ হয় তেনেহলে তেখেতসকলে এখন ডিজেবিলিটি চাৰ্টিফিকেট পাব। আৰু ডিজেবল তেতিয়াহে কোৱা হয়, একচুৱেলি আমি চকুৰে দেখো ডিজেবল পাওঁ, কিন্তু চৰকাৰৰ মতে ডিজেবল তেতিয়াহে কোৱা হ'ব যাৰ ডিজেবিলিটি চাৰ্টিফিকেট থাকে। আৰু ডিজেবিলিটি চাৰ্টিফিকেট থাকিবৰ কাৰণে ডিজেবিলিটিৰ যিটো পৰিমাণ, সেই পৰিমাণটো সদায় 40%ৰ ওপৰ হ'ব লাগিব। যদি 40%তকৈ কম থাকে তেনেহলে তেখেতক ডিজেবল বুলি কোৱা নহয়, সমস্যা আছে কিন্তু ডিজেবল হৈ যোৱা নাই। কিন্তু যদি 40%ৰ ওপৰত আছে তেনেহলে যিখন ডিষ্ট্ৰিক্ট লেভেল মেডিকেল এছেছমেণ্ট বোৰ্ড থাকে, দিছ বোৰ্ড ইজ অথৰাইজ টু ইছ্যু দ্য চাৰ্টিফিকেট অফ দি ফৰ দ্য পাৰ্চনছ উইথ ডিজেবিলিটিজ, তেখেতসকলৰ কাৰণে সেই কমিটিখনে ডিষ্ট্ৰিক্ট হস্পিটেলছবিলাকত বহে বা বিভিন্ন জিলাত বেলেগ বেলেগ হেৰি। আমাৰ ডিব্ৰুগড় জিলাত প্ৰতি মাহৰ দ্বিতীয় আৰু প্ৰথম আৰু তৃতীয় সপ্তাহৰ শুক্ৰবাৰে, প্ৰতিটো শুক্ৰবাৰ আসাম মেডিকেল কলেজৰ বহিৰ্বিভাগৰ 8 নম্বৰ ৰুমত এই কামটো হয়। তো তেনেকে যোনে আজি চাই আছে, মই আশা কৰো যে তেখেতসকলৰ নিজৰ নিজৰ যিবিলাক জিলা আছে, জিলাৰ যিবিলাক হস্পিটেল আছে বা জইণ্ট ডাইৰেক্টৰ হেল্থ অফিচ আছে, তাত গৈ পেলাই খবৰ কৰিলে, জিলা যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয় তাত গৈ পেলাই যেতিয়া যোগাযোগ কৰে তেওঁলোকে এই কথাটো জানিব পাৰিব। আৰু লাৰ্নিং ডিজেবিলিটিজ আমি তিনিটা কেটেগৰী, আপোনালোকে অলৰেডি জানে যে ডিছগ্ৰাফিয়া, ডিছকেলকুলিয়া, ডিছলেক্সিয়া, গণনাত প্ৰব্লেম, লিখাত অসুবিধা হয়, পঢ়াত অসুবিধা হয়, তেনেকে হাইপাৰলেক্সিয়া এটাও লাহে লাহে আমি দেখা গৈছে। কিছুমান শিশুৱে দেখা যায় যে পটককে ৰাস্তা দি গৈ আছে, গাড়ীখন কি গ'ল পটককে কৈ দিলে, বা আগত কি এটা দেখিলে গাড়ীবিলাকৰ নাম পটাপট কৈ আছে, কিন্তু যদি আমি পঢ়াৰ ক্ষেত্ৰলৈ যাওঁ তেতিয়াহ'লে তেওঁলোকৰ পাৰফৰ্মেঞ্চটো পুৱৰ দেখা যায়। তো হাইপাৰলেক্সিয়া এটাৰ নতুনকে চিন্তা চৰ্চা চলাই আছে। এনেকে ধৰণৰ 21 ধৰণৰ ডিজেবিলিটি, লোকমটৰ ডিজেবিলিটি আছে, অংগ সঞ্চালনৰ বহু বাধাগ্ৰস্ততা, লোকমটৰ ডিজেবিলিটি আমাৰ হাতৰ হ'ব পাৰে, ভৰিৰ হ'ব পাৰে, ডিঙি, কঁকাল, আমাৰ যিৰে নহওক আপুনি গম পাইছেই চাগে। তেনেধৰণৰ চব মিলাই প্ৰায় 21 ধৰণৰ ডিজেবিলিটিজ একৰ্ডিং টু RPWD Act সোমোৱাই ৰখাইছে। আৰু যিহেতু আমি আমাৰ ইয়াত 3 কোটিতকৈও অধিক লোক আছে আৰু 4 লাখ মানুহ এজ এ ডিজেবল মানুহ হিচাপে একৰ্ডিং টু দা চেঞ্চাছ 2011ত চিহ্নিত হৈ আছে, তো আমাৰ অলৰেডি এইখিনি গোটেইখিনি ডিজেবল মানুহে আমি পাওঁ। কিন্তু মৃণাল জ্যোতিয়ে এটা জেগাতে অকমান কামটো কৰা নাই, সেইটো হৈছে আমাৰ ভিজুৱেলি ব্লাইণ্ড যিখিনি আছে। কাৰণ ব্লাইণ্ডৰ কাৰণে মৰাণ ব্লাইণ্ড স্কুল আছে,
মরাইন ব্লাইন্ড স্কুল থাকার কারণে আমার কারণে সুবিধা, কারণ তার এক্সপার্ট আছে, যত এক্সপার্ট আছে তাত গেলে বেশি ফলপ্রসূ হয়, সেইকাৰণে আমি ব্লাইন্ড খিনি তালে আমি পঠাম বা আন আন জেগালে পঠাম। আর মেন্টাল ইনহেলেন্স যদি থাকে আমি কোলাবরেটিভলি কাম করো, আর অন্যথা আমার যিনি ডিজেবল আছে আমি প্রতিটি ডিজেবলটির মৃণাল যদিয়ে কাম করার অভিজ্ঞতা আছে। Thank you, Pound. I'm happy to know that you have included almost 21 disabilities recommended by RPWD Act 2016, except complete blindness, but disability for the complete blindness, all the areas from cerebral palsy to autism are affected people being disabled for this disease. You have been trying to address, and especially the learning disability you have been focusing through your work, and yes, standard, you try to maintain the standard, that is the, that should be the hallmark for your service. And my next question to you is, what are the challenges you have found on the path? And there is another kind of disability which is called mental disability, like that happens due to depression and addiction. The people affected by mental disability, they look healthy from outside, but they do not have the hours to uplift their career, and they become kind of a burden to the families. Have you addressed this particular issue through your work? আপোনালোকে মানসিক অক্ষমতাৰ অক্ষম ব্যক্তিবিলাকৰ বাবে কাম কৰিছে নেকি, যিবিলাক ধৰক ডিপ্ৰেশ্যন এডিকশ্যনৰ কাৰণে হয়, দেখাত তেওঁলোক সুস্থ যেনেই লাগে কিন্তু তেওঁলোকে নিজৰ আৰ্নিং বা কেৰিয়াৰৰ কাৰণে কাম কৰা যিটো মানসিকতা সেইটো নোহোৱা হৈ যায়। আমাৰ অসমীয়া ইণ্ডিজিনিয়াছ অসমীয়া ডেকা ল'ৰাবিলাকৰ মাজত খুব দেখা গৈছে এইটো, তেওঁলোকে ঘৰখনৰ কাৰণে প্ৰায় এক বোজা হৈ যায়। আপোনালোকে কিবা কাম কৰিছে নেকি এইখিনিৰ বাবে, আৰু যদি কৰা নাই এইটো আপোনালোকৰ বাবে ধৰণৰ প্ৰত্যাহ্বান নেকি, চেলেঞ্জ নেকি এইখিনি মানুহক হেৰি কৰা, কাৰণ আপুনি কৈছে যে 40% ডিজেবিলিটি নাথাকিলে চাৰ্টিফিকেট তেওঁলোকক ইছ্যু কৰাটো দিয়া হোৱা নাই চৰকাৰীভাৱে, বিকজ ইজ ইট এ কাইণ্ড অফ চেলেঞ্জ ইফ ইউ আৰ নট ইনক্লুডিং মেণ্টেল ডিজেবিলিটি। মানসিক বাধাগ্রস্ত আসলতে ডিজেবল আমি জানিব লাগিব। একচুয়ালি আমার ক্ষেত্রত আমি দেখা যায় যে আমার তাত যেতে ইন্টার্ন করব কারণে যিখিনি ছাত্র ছাত্রী 15 দিনত আমার তাত ইন্টার্ন করব আহে, আমি দেখা যায় আমি প্রায় রিসার্চ করার নিচিনে আমার যথেষ্টখিনি আছে। আমি যেটা সুধো যে হোয়াট ইজ ডিজেবিলিটি, তেওঁলোকে কি করে কোবাত শুনা বা পড়া বস্তু এটা সদায় মুখস্থ মাতিবৰ কাৰণে বা লিখিবৰ কাৰণে চেষ্টা করে, বাট সবতকে ইম্পর্টেন্ট বুলি মই ভাবো যে আন্ডারস্ট্যান্ডিং ডিজেবিলিটি। আমি যদি আন্ডারস্ট্যান্ডিং কি ডিজেবিলিটি আমি বুঝি পাওঁ, তেতিয়াহলে কি হয় আমার কাম কৰিবলৈ সুবিধা হয়, আৰু লগতে আমার যিটো এটিটিউড ইজ দ্য মেইন বেরিয়ার, আসলে আমার বেরিয়ারটো আছে এটিটিউডত, আমি সেইটো সলনি ঘটাব পাৰো। ডিজেবল ইজ ইকুৱেল টু ইম্পেয়াৰমেণ্ট প্লাছ বেৰিয়াৰ, ভেৰি চিম্পল। আমি শ্ৰোতা বন্ধু বা আমাৰ যোনে শুনি আছে বা পিছত যদি ৰেকৰ্ডিং আমাৰ কোনোবাই চাই, তো মই এইটো সবতকৈ সুবিধাজনক মই এটা ফৰ্মুলা দিছো জানিবৰ কাৰণে, হোৱাট ইজ ডিজেবিলিটি, দ্য ডিজেবিলিটি ইজ ইকুৱেল টু ইম্পেয়াৰমেণ্ট প্লাছ বেৰিয়াৰ। আৰু হু ক্ৰিয়েট দ্য বেৰিয়াৰ্ছ? We the peoples, we are creating barriers for the persons with disabilities. We the community, the government, and the parents, sometimes some the villagers, we the peoples who are creating these barriers for persons with disabilities. And ami tar karone ki koru, we ami telukok jitu participation, social participation or ami otrai patha. Not only making these steps, railings, then the ramps, hetue no hoy. যদি আপোনাৰ টয়লেটটোত আমাৰ কুমুদটো কেনেকুৱা, দেন ৰেলিং আছে নাই, বা পেচাব গাৰটো চবৰ কাৰণে ব্যৱহাৰযোগ্য হয়নে নহয়, যদি কোনোবা এজন মানুহ
কোবাত গৈছে তে সুইচ বোর্ড খন সদায় আমার মনত এটাই জানা আমি সদায় এটা মূরত থাকে যে সুইচ বোর্ড সদায় এটা নির্দিষ্ট জায়গা থাকিব লাগে উখত কিন্তু কোনবা ইফ সামবডি ইজ ইন হুইল চেয়ার তেওঁ কারণে কিন্তু সুপারচন সদায় আকাশৰ আকাশৰ নিচিনা হৈ যায় ঢুকি নাপাও সো দিজ আর দা থিংস স্যার এটো সদায় আমি প্রথমে জানা দরকার যে ডিসএবিলিটি ইজ ইকুয়াল টু ইম্পেয়ারমেন্ট প্লাস ব্যারিয়ার স্যার এতিয়া আপুনি কৈছিলে যে মানসিক যিটো ডিসএবিলিটি মানসিক ডিজেবিলিটি বুলি কোৱাৰ লগে লগে আমি মানসিক ডিজেবিলিটিৰ লগত কাম কৰি আছো মানসিক ডিজেবিলিটিৰ খালি যিটো মেণ্টেল ইলনেছ আছে মেণ্টেল ইলনেছৰ লগত আমি তেনেধৰণে পোনপটীয়া কাম নকৰো নকৰো যদিও আমাৰ যিটো হোষ্টেল আছে হোষ্টেলত আমাৰ কিছু কিছু শিশু আছে যাৰ বিহেভিয়াৰ প্ৰব্লেম আমি প্ৰায়ে পাওঁ বিহেভিয়াৰ থেৰাপীৰ কাৰণে আমাৰ নিজৰ ক্লিনিকেল চাইকলজিষ্ট আছে আমাৰ যিসকল এটা টিম আছে আমাৰ কোলাবৰেটিভ এটা টিম আছে আমি তাৰ দ্বাৰা বিহেভিয়াৰ থেৰাপীৰ ওপৰত আমি কাম কৰা যায় দেন শিশু যদি হয় আমি সৰুতে পাওঁ তেনেহলে তেওঁলোকক মেনেজমেণ্ট কৰিবৰ কাৰণে যিখিনি আই পি ইণ্ডিভিজুৱেল এডুকেশ্যনেল প্ৰগ্ৰাম যিটো থকা দৰকাৰ সেইটো আমি কাম কৰোঁ এণ্ড লেচন প্লেন ইজ ভেৰি ইম্পৰ্টেণ্ট আমি যদি থেৰাপী এটা কৰিব যাওঁ উইডাউট গ'ল আমি তেনেহলে আমি পটককে শিকাব পাৰো আমি নাচি শিকাব লাগিব গান গাই শিকাব লাগিব ন মাল্টিপুল এপ্ৰোচ আমি দিব লাগিব কিন্তু সেইবিলাক নিদিয়াৰ ফলে কি হয় বহুত জেগাত কমি যায় আৰু সবতকে এটা এটা অসুবিধা আমাৰ আছে সেই অসুবিধাটো হৈছে awareness among community people, awareness among these government officials, awareness among the departments. সেইটো চবতকে এটা ডাঙৰ অসুবিধা আমাৰ বহুত কেতিয়াবা থাকিলেও আমি কেতিয়াবা কৰিবলৈ নোৱাৰো কিন্তু যদি মেণ্টেল ইলনেছ পাওঁ মেণ্টেল ইলনেছ পালে আমি আশাদীপ গুৱাহাটীত আপোনালোকে জানে আশাদীপ বুলি এটা অৰ্গেনাইজেশ্যন আছে অৰ্গেনাইজেশ্যন মেণ্টেল ইলনেছৰ ওপৰত তেওঁলোকে পাৰ্টিকুলাৰলি কাম কৰি আছে বহুত ভাল কাম কৰি আছে তেওঁলোকৰ লগত আমি যোগাযোগ ৰাখো মাইণ্ড ইণ্ডিয়াৰ লগতো আমি কৰিছো আৰু তাৰপিছতে তেজপুৰ মেণ্টেল হস্পিটেল তালোকো আমাৰ শিশুখিনি লৈ যোৱা যায় আৰু এটা অতি গুৰুত্বপূৰ্ণ আমাৰ প্ৰতিখন এৱাৰনেছ মিটিঙত আমি যে মেণ্টেল ইলনেছটো এটা ডিজেবিলিটি পাৰ্ট হয় এইটো টেম্পৰৰী আৰু ইয়াক কেনেধৰণে কৰিব লাগে আৰু কিমান আৰ্লি ডিটেকশ্যন কৰিলে ভাল হয় এণ্ড হোৱাট আৰ দা ডিফাৰেণ্ট টাইপছ অফ মেণ্টেল ইলনেছ এই বিষয়েও কোৱা যায় তো মেণ্টেল ইলনেছৰ ওপৰত আমি ডাইৰেক্টলি নহয় ইনডাইৰেক্টলি আমি কাম কৰি আছো বাদ বাকী আমাৰ বাকী যিসকল মেণ্টেল ডিজেবিলিটিছ আছে যেনে অটিজিম দেন আমাৰ লাৰ্নিং ডিজেবিলিটিছ এটেনশ্যন ডেফিচিট হাইপাৰেক্টিভ ডিছঅৰ্ডাৰ এইখিনিৰ লগত আমি পোনপটীয়াকৈ কাম কৰিব পৰাকৈ আমাৰ যিখিনি থাকিব লাগে বৰ্তমান আমাৰ আছে আমাৰ কৰা হৈছে সেইখিনি আৰু আমি যথেষ্ট তাত সুফল পাইছো খালি আপুনি যিহেতু মানসিক বাধাগ্ৰস্ত বুলি ধৰি দিছে তাত খালি আমি এই মানসিক ৰোগীৰ লগত কাম কৰাৰ যিটো আমাৰ অভিজ্ঞতাটো আমাৰ ডাইৰেক্ট নহয় এইটো ইনডাইৰেক্ট আছে থেংক ইউ Mr. Count, Sri Count, apuni paisa pati samasya paise niki. Have you found any challenges for the funding so far? I mean, funding is a big issue, right? আপুনি যেতিয়া কোৱেশ্যন সুধিছিলে মই ভাবিছিলো সেইটোলৈকে জানি নাছিলে নেকি আৰু আমি সদায় আমাৰ মানুহখিনি সেইটো কথাকে কওঁ কওঁ বুলি ভাবি থাকো আমাৰ চবেই যদি কাম কৰি থাকে তাৰ মাজতে কেইজনমান আমি থাকো যোনে আমি আমাৰ এডভকেচি আমাক কি লাগে কি নালাগে আমি এই বিষয়ে আমি কথা কওঁ বাধাগ্ৰস্ত মানুহক কি লাগে যদি আমি পাওঁ তেতিয়াহে আমি বাধাগ্ৰস্ত মানুহক এটা কোৱালিটি চাৰ্ভিচ দিব পাৰিম তো আপুনি ঠিকে কৈছে ফাণ্ডৰ এটা ডাঙৰ প্ৰব্লেম ফাণ্ড সময়মতে নাহে সেইটো এটা আনাডাৰ প্ৰব্লেম পালেও কি সময়মতে নাহে কিছুমান আমাৰ ফাণ্ডিং এজেঞ্চি আছে যি বছৰৰ মূৰত আমি পইচাটো পাওঁ তো বছৰৰ মূৰত আমি ল'ৰা ছোৱালীকেইটা কেনেকে খুৱাইছো কেনেকে পঢ়াইছো আমি কেনেকে খুৱাইছো ভাল পাব মৃণাল জ্যোতিষে মই মানে আমি যিমান পাৰো ৰাখিব চেষ্টা কৰিছো বেলেগ বেলেগ অৰ্গেনাইজেশ্যনো আছে চবেই ভালেই কাম কৰি আছে কোনেও কাকো বেক বাইট কৰিব নাপায় কিন্তু আমিও যিমান পাৰো এটা কোৱালিটি কৰিব কাৰণ বহুত শিশু দেখা যায় যে ৰাস্তাত ধৰপা ধৰি অনা হয় ৰাস্তাৰ পৰা ধৰি অনাৰ পাছত যেতিয়া আমি ৰাখো আমাৰ মৃণাল জ্যোতিত তেনেহলে সিহঁতক আমি বহুতখিনি চেঞ্জ কৰিব লগা হয় কেতিয়াবা এটা সৰু উদাহৰণ দিছো বহুতে হাৱাই চেণ্ডেলযোৰ পিন্ধিবলৈ নাজানে আমি সিহঁতক হাৱাই চেণ্ডেলযোৰ পিন্ধাবলৈ শিকাওঁতেই প্ৰায় 20 জোৰমান হাৱাই চেণ্ডেল আমি নষ্ট কৰিব লগা হয়
কিন্তু কেতিয়াবা যদি কোনোবা এজন মানুহ আহি পেলাই যদি দেখে যে মৃণাল জ্যোতিৰ শিশু এটা খালী ভৰি আছে, কিন্তু সেইটো হুলস্থুল হৈ যাব। মই এটা সাধাৰণ কথা কলো। সো অকল সেইটোৱে নহয়, কিতাপ পত্ৰ, দেন মেন পাৱাৰ, যেতিয়া আমাৰ ভাল পইচা থাকিব আমি তেতিয়াহে কোৱালিটি মেন পাৱাৰ আমি আনিব পাৰিম। যদি আমি পইচা আমাৰ কম থাকে, আমি 2000-3000 মৃণাল জ্যোতিৰ কৰ্মচাৰীৰ দৰমহা আমি শুনিলে দুখ পাব আপোনালোকে। মই আজি কৈছো ৰাজহকে বুলি কৈছো, চবেই শুনক, চবেই জানক কথাবিলাক, আৰু টেনচনটো মানুহৰ ফোকাচটো তেতিয়াহে বাঢ়িব। তো কি হয়, যেতিয়া পইচাটো কমকে পায় আমি ভাল মানুহ এটা আমি আনিব নোৱাৰো বা এংগেজ কৰিব নোৱাৰো, আৰু যেতিয়া প্ৰফেচনেল মানুহ এটা এংগেজ কৰিবলগীয়া হয় সেই প্ৰফেচনেল মানুহটো যেতিয়া এইফালে বহুত কম, আৰু বৰ্তমান মণিপুৰত আছে, গুৱাহাটীৰ ফালে আছে, ন ডাউট শ্বিলঙৰ ফালে আছে, শ্বিলং, গুৱাহাটী আৰু মণিপুৰ, এই তিনিটা জেগাত যথেষ্টখিনি এতিয়া পাছ কৰি আহিছে, নতুন নতুন আমাৰ হায়াৰ ডিগ্ৰী কৰি আছে, আমিবিলাকতো ডিপ্লমা কৰা স্পীচ থেৰাপীত। মই এটা উদাহৰণ দিছো, বৰ্তমান অসমত বেচেলৰ ডিগ্ৰী কৰা বা এম এছ চি কৰা ল'ৰা ছোৱালী আহি গ'ল। চ' কি হৈছে, কিন্তু সিহঁতক আমি মৃণাল জ্যোতিলৈ আনিব নোৱাৰো, এটা পইচাৰ এটা ডাঙৰ প্ৰত্যাহ্বান। দ্বিতীয়তে সময়মতে নহয়, আৰু ছেকেণ্ড এটা প্ৰত্যাহ্বান মই কৈছো যে লেক অফ ট্ৰেইন মেন পাৱাৰ। লেক অফ ট্ৰেইন মেন পাৱাৰ দুটা কথা, চবতকে কাম কৰিবলৈ ভাল প্ৰফেচনেলি ইন গুৱাহাটী ৰাডাৰ দেন ইন দুলীয়াজান। চ' মানুহক আমি বহুত ইয়ালে আনিব লাগিব, আনা হৈছেও, কোনোবা কোনোবা মাজে মাজে গুচি যায়, ফ্ৰিকুৱেণ্ট এৰি দিয়ে, সেইটো এটা আমাৰ কাৰণে ডাঙৰ এটা অসুবিধা। আৰু এটা অসুবিধা আছে যে আমাৰ, মই অলৰেডি কলোৱে, এৱাৰনেছ, আমাৰ এৱাৰনেছ নাই, সেইটো এটা। আৰু এটা অসুবিধা আমি পাওঁ মৃণাল জ্যোতিয়ে, সেইটো আমাৰ মানুহৰ ক্ষেত্ৰত, সেইটো হৈছে কি যে আমাৰ যিটো গ'ল, উই শুড হেভ এ কমন গ'ল। যদি আমাৰ যদি এটা কমন গ'ল নাথাকে তেনেহলে আমি বহুত দিগদাৰ হয়। তো ডিজেবল যদি একটিভ কোনোবা মানুহ আছে তেনেহলে তেওঁলোকে কোনোবাই পাৰা তেনেহলে এখন কমিটি গঠন কৰিছে বা DPOs গঠন কৰিছে, তেওঁলোকৰ যিটো গ'ল বেলেগ হয়, পেৰেণ্টছৰ গ'ল বেলেগ হয়, থেৰাপিষ্টৰ গ'ল বেলেগ হয়, কমিউনিটি গ'ল বেলেগ হয়, সেইটো হলে নহব। একচুৱেলি গ'লটো একে হব লাগে, আৰু এৱাৰনেছ, লেক অফ এৱাৰনেছ ইজ আনাডাৰ মানে এটা প্ৰব্লেম কাম কৰাৰ ক্ষেত্ৰত। পইচা এটা সাংঘাতিক প্ৰব্লেম, কেইটামান পইচা ক'ৰবাৰপৰা আহে, অহাৰ ফলত সেইকেইটাকে ইফাল কৰি সিফাল কৰি চলাব লগা হৈছে। 41টা মানুহ শুনিলে আচৰিত হব, 41টা মানুহ। আৰু মৃণাল জ্যোতিত বৰ্তমান আমি হিউমেন ৰিচোৰ্চ পলিচি, আমাৰ এইচ আৰ পলিচি আমি ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছো, আমাৰ নিজৰ চাইল্ড চেফ গাৰ্ডেন পলিচি আছে, আমি জেণ্ডাৰ পলিচি ৰাখিছো, আমাৰ ডিজেবিলিটি পলিচি এইকেইদিনৰ ভিতৰতে ইনক্লুড হব। চ' ইফ ইউ আৰ আমাৰ যদি এডপ্ট, উই আৰ এডপ্টিং দিচ পলিচিজ, উই হেভ টু প্ৰেক্টিচ দিচ পলিচিজ, এণ্ড ফৰ দিচ প্ৰেক্টিচ দিচ পলিচিজ উই নিড প্ৰফেচনেল পিপল। চ' এইটো এটা অতি ডাঙৰ কথা, আৰু যেতিয়ালৈকে পলিচি আৰু আমি প্ৰেক্টিছ কৰিব নোৱাৰো তেনেহলে কামখিনি আৰু আমি যিমানখিনি মানে প্ৰফেচনেলি কৰিব লাগে বা কোৱালিটেটিভলি কৰিব লাগে আমাৰ কৰা নহয়। কিন্তু আশা কৰোঁ লাহে লাহে ভাললৈ দিন আহক, মানুহবিলাকে বুজি পাওক। লাহে লাহে আমি দেখিছো যে চৰকাৰৰ ফোকাচটো আহিছে ডিজেবিলিটিৰ ওপৰত কাম কৰা। ত' যেতিয়া কাম কৰিব আহিব তেতিয়া আমি মৃণাল জ্যোতি এটা, আমি আমাৰ যেতিয়া ষ্টাফখিনিয়ে কথা পাতো এনেধৰণে কথা পাতো যে কালি যদি আমি ডিগবৈত কাম কৰি আছো, ডিগবৈ মানুহখিনিয়ে বা ডিগবৈ অথৰিটিয়ে যদি নিজেই চলাব পৰা হৈ যায়, কালি আমি ডিগবৈ এৰি পেলাই জোনাই গুচি যাওঁ। কালি যদি জোনাইত কেপাচিটি বিল্ড কৰিব পাৰো, আমি জোনাইত গুচি গৈ পেলাই আমি সেই চৰাইদেউত গুচি যাওঁ। তো কিন্তু হবলৈ বহুত দেৰি আছে, কেতিয়া হয় নাজানো, কিন্তু সেই আশাতে আমি কাম কৰি আছো। The main challenges, of course, like any other organization, funding is the main challenges due to the lack of funding, proper funding, quality insurance is very difficult to maintain, but you are still try to adhere to the policies and to maintain the policy guidelines. You need trained staff that you do not get in the area, and properly adequate staffs you do not get due to the funding problem, as well as the lack of manpower in the locality where the center is based on. More than that, there is lack of awareness in the government machineries and the institution. That is also a huge problem to implement your plans. And apart from that, you feel that there is a lack of goals among different professionals engaged in the center.
everybody has a kind of different kind of goals sometimes, and it creates a huge problem also. So these are the challenges. My next question is, what are the laws and provisions that are used for the uplifting of disabilities that have been being used in your center? আপোনালোকৰ কি কি আইন আৰু প্ৰভিজন আপোনালোকে ব্যৱহাৰ কৰি আছে মানুহ অক্ষম ব্যক্তিসকলৰ উন্নতিৰ বাবে অকণমান ক'ব নেকি অকণমান চুটিকে কৰি যেতিয়া আচলতে আমি কথা ক'বলৈ চান্স কম পাওঁ, কিন্তু পালে সেইকাৰণে বেছিকে ক'বলৈ চেষ্টা কৰিছো, যদি তেনেকুৱা হৈছে ক্ষমা কৰিব। আমি আমাৰ লেজিছলেশ্যন বা আমি যিটো আমি ৰাস্তা দি যাব বিচাৰোঁ সেই ৰাস্তা বান্ধি দিছে আমাক, প্ৰথম প্ৰথম আমাক বান্ধি দিছে, আমি ফলো কৰোঁ হিউমেন ৰাইটছ, ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছ ডিক্লেৰেশ্যন 1948, তারপর আমার নিজের সংবিধান আহিল 1950, সংবিধানত সকল সমান। তো সংবিধানের পাছত আমার আহিলে 1987 মেন্টাল হেলথ অ্যাক্ট, মেন্টাল হেলথ অ্যাক্ট যখন আছে সেখন আমি ফলো করো। 1992 রিহেবিলিটেশন কাউন্সিল অফ ইন্ডিয়া অ্যাক্ট 1992, আমি সেই অ্যাক্টখনের কাম হয়েছে, রিহেবিলিটেশন কাউন্সিল অফ ইন্ডিয়ার কাম হয়েছে যে কোনবিলাক মানুষে ডিজেবলের লগত ডাইরেক্ট কাম করব, স্পিচ থেরাপি কোনে দিব, ফিজিওথেরাপি কোনে দিব, স্পেশাল এডুকেশন কোনে দিব, সেই তার কারণে এটা কমিউনিটি বেসর তার পড়াশোনা যথেষ্ট পড়াশোনা করব। আমার লড় ছিল নাজানে, আমি খুব কমেয়ার হয়ে আছো, পড়াশোনা যথেষ্ট স্কোপ আছে এই লাইনটা পড়ব কারণে। তো পড়লে যে কলেজের বস্তুটা UGCA চায়, তেনে ধরনের আমার যদি বস্তু সেটা রিহেবিলিটেশন কাউন্সিল অফ ইন্ডিয়াই চায়, আর কোর্সটা স্ট্যান্ডার্ড করে, ইনস্টিটিউট কোর্সটা চলিব সেটা স্ট্যান্ডার্ডাইজ তেখেত সকলে চায়। তো আরপি যেটা RCI অ্যাক্ট 1992, এই কারণে মানে এই বিশেষভাবে উল্লেখ করছো কারণ মৃণাল জ্যোতি হচ্ছে, আপনাদের কোনো কোনো জানে নামসাইত এখন অরুণাচল ইউনিভার্সিটি বলে আছে। তো অরুণাচল ইউনিভার্সিটিয়ে দুটা বিএড কোর্স চলাই আছে, BEd on hearing impaired and BEd on visually impaired. So hearing impairment or karone teilukor jitu practical or stall to hoise mrinal jodi to ami kunuban hoy kunuba ta prokare tar ticket kolor logot jorito hoy asu with the RCI and ami pray hataman manu aslo as a RCI registered personnel and professionals in this mrinal jodi rehabilitation center. Sir tar pisote যেটো আর PWD অ্যাক্ট আছিল 1995 পার্সন উইথ ডিসএবিলিটি অ্যাক্ট, অলরেডি অ্যাক্ট লাহে লাহে ডিজলভ হবার আরম্ভ করে দিছে কারণ 2016 যেটো রাইটস অফ পার্সন উইথ ডিসএবিলিটিজ অ্যাক্ট আহিল সেটোর আলমত আমি বর্তমান কাম করো। আর লগতে আগতে মই দুই তিনিবার উল্লেখ করল যে UNCRPD ইউনাইটেড নেশন কনভেনশন ফর দ্য রাইটস অফ পার্সন উইথ ডিসএবিলিটিজ আমি তাক ফলো করো, রাইট টু এডুকেশন অ্যাক্ট আমি ফলো করো, আর বাকি যে ধরনের আন আন আইনসমূহ আছে আইনসমূহৰ লগতো আমাৰ এটা ক'ৰবাত নহয় সংগতি ৰখা হয়। কিহৰ কাৰণে? কাৰণ ডিজেবিলিটি ইজ এ ক্ৰছ কাটিং ইছ্যু, ক'ৰবাত নহয় ক'ৰবাত সেই ইছ্যুটো যাই পাই ওলাবগৈ। তো আমি চাইল্ড ৰাইটছ, ইউনাইটেড নেশ্যনছ কনভেনশ্যন ফৰ দা চাইল্ড ৰাইটছ তাৰ লগতো জড়িত হৈ থাকে। সো এইবিলাক কিছুমান আমাৰ জানে যে লজ এণ্ড প্ৰভিজনছ যিবিলাক আছে সেইখিনিক আমি লগত লৈ সেইখিনিৰ ওচৰত আমি বুজি পাই তাৰ থ্ৰুদি আমি কাম কৰিবলৈ চেষ্টা কৰি আছো বৰ্তমান। থেংক ইউ মিষ্টাৰ খান, আই হেভ নোন ফ্ৰম ইউ দেট ইউ হেভ বিন ইউজিং অলমষ্ট অল দ্য লজ এণ্ড প্ৰভিজনছ ইনক্লুডিং আৰ পি ডব্লিউ ডি এণ্ড 2016 for the treatment of disabled people of Assam, although it's a very challenging task that you have been trying to do. Sir? Police is so far have been available. And very hopefully, the Arunachal University's BEd course students comes to your center to have a kind of training from you. And that is really contributing and very bright. As a part of your work. Our next question is, what are the future goals of your center? Apnalukor bhavishyator porikalpona ba bhavishyator karone apnalukor ki dhoronor ekuta lakkhya ase?
আৰু কি কাম কৰিব খুজে প্ৰতিষ্ঠান প্ৰস্তুত পৰিকল্পনাটো লক্ষ্য কৰিব। শুনা পাইছে মোক? মিষ্টাৰ খান আপুনি মোক শুনা পাইছে? সরি সরি সরি, আমার যেটু আমি আপনার এই প্রশ্নটো উত্তর দিবলে যাওয়ার আগে মানে যোগ করব বিচার যে আমার ন্যাশনাল ট্রাস্ট যে অ্যাক্ট আছে 1999 তার লগতো আমি জড়িত হয়ে পেলায় কাম করো। আর যেহেতু মৃণাল জ্যোতি একটা অর্গানাইজেশন যেটা প্যারেন্টসর দ্বারা একটা ফাউন্ডেড ফাউন্ডেশন যেটা ফাউন্ডার মেম্বার হয় তেখেতক প্যারেন্টস হয়, আর মৃণাল জ্যোতি ইজ এ registered organization under পরিবার, and পরিবার is the national confederation of parents with persons of children with disabilities. So তার লগত আমি জড়িত হৈ আছো। আর এটা ডাঙর কোয়েশন এটা সোধা যায় যে যেতিয়া মাক বাপেক মরি যাব বা নাইকিয়া হব পৃথিবীত, তেনেহলে তেওঁলোকৰ শিশুসকলক কোনে চাব? আর যিবিলাক শিশুৰ mental retardation, autism, আজিকালি মেন্টেল লিটারেশন বুলি নকয় ইন্টেলেকচুয়াল ডিজেবল বুলি কয়, কিন্তু একখনত যেহেতু আছে মই তেনে ধৰণে কৰিছো সেরিবেল পলসি, তারপাছতে আপনার মাল্টিপল ডিজেবিলিটিস, এই চারি ধরনের ডিজেবিলিটি কি করা যায় বাধাগ্রস্ত শিশুখিনে নিজৰ যিটো মানে নিজক যেটা চোৱা চিতা করবলে সেই বস্তু করব নোৱাৰে। কারণ ভারতীয় সংবিধান মানে সংবিধান মতে 18 চনের পিছত আমি সবই এডাল্ট হয়ে যাও, কিন্তু তেনে দিছে বলে এডাল্ট হওয়ার পিছতো নিজের ডিসিশন নিজে লব নোৱাৰা হয়, তেওঁ লিগেলি সাপোর্ট করবলগা হয়। সেই কারণে ন্যাশনাল ট্রাস্টটো এটা অতি প্রয়োজনীয় বস্তু লিগেল গার্জেনশিপ সার্টিফিকেট ইস্যু করবর কারণে। এতিয়া আহোঁ আপোনাৰ বর্তমানের কোয়েশন যেটো আপুনি সুধিলে যে হোৱাট আর আওয়ার ফিউচার প্ল্যান। সো কোভিড-19 নে আমার যেটু শুনি আছে না আপনাদের কোভিড কোভিড-19 পিছত আমি সবেই চিন্তা করবলে বাধ্য হয়েছিল যে এটা আমার কি হব, অর্গানাইজেশন কেনে ধরনের চলিব, সব বন্ধ হয়ে গেছে পৃথিবীত। আমার তেতিয়াও ভিতর 30টা শিশু প্রায় 10টা মানে স্টাফ তেতিয়াও অহরহ কাম করলে, তেওঁলোকক মানে আমি নাজানো কেনে ধরনের করব লাগে, আমি তেওঁলোকক মানে তেওঁলোক দ্য রিয়েল হিরো এই লাস্ট যেটা প্যান্ডামিকর টাইম আসলে, তো সেইখিনি সময় তেওঁলোকে যথেষ্ট করলে। আমি বিলাকে ঘরের পর প্রায় কাম করেছিল, কেতিয়াবা গৈ বাহিৰৰ পৰা চাই আহিছিলো স্কুলখন, কারণ আমি ভয় করেছিল আমার শিশুখিনি হয়ে গেলে কি করব। আমি তেনেকুৱাতে চিন্তা করে করে আমি এটা বস্তু দেখা গৈছিলে বা আমি আমার কথা বর্তা বর্তা এইবিলাক যেটা আমার চলিছিলে আমার এক্সিকিউটিভ মেম্বার্স বা আমার যিসকল আছে আমার যিসকলে চলায় অর্গানাইজেশন, এটা এটা দেখা গৈছিলে যে এডুকেশন, আর্লি ইন্টারভেনশন, অ্যাওয়ারনেস, এডভোকেসির লগে লগে লাগি লাগি থাকুতে লাগি থাকুতে আমার যেটু স্কিল ডেভেলপমেন্টর যেটু আমি যিমানখিনি তাত শক্তি প্রদান, আমি যিমান সবখিনি মনোযোগ দিব লাগিছিল, যিমানখিনি আমি প্ল্যানিং করব লাগিছিল, সেই প্ল্যানিং খিনি আমার করা হওয়া নাছিলে। কিন্তু করোনা ভাইরাসক আমি কেতিয়াবা পজিটিভ হিসাবেও লওঁ যে ইহতে করোনা ভাইরাসে যে আমার চকু খোল খিলালে যে আমি এজ এ স্কিল ডেভেলপমেন্ট পার্টটো তেওঁলোকক বেশি জোর দিব লাগে। ডিজেবিলিটি ইজ এ ভিসিয়াস সাইকেল স্যার, ডিজেবিলিটিটো ঘুরি থাকি আকৌ সেই ডিজেবিলিটিয়ে পায় হয়, ডিজেবল হল শিশুটো, তারপরে মাক বাপেকে একসেপ্ট করবলে দিগদার পায়, সবই পাব যে এই মূর বাচ্চাটো কেনেকে ডিজেবল হব পালে, অকল ইমান ভগবানক পূজা অর্চনা করলো, তারপরে যেনিবা একসেপ্ট করলে, তারপরে এটা যাব কত, যাবলে জায়গা নাই, তো সেটো একটা প্রবলেম হল। যাবলৈ যদি দিগদার হয় তেনেহলে দেখা যায় যে তেওঁলোকে এডুকেশনত যিটো বয়সত এডুকেশনলে যাব লাগিছিলে সেইটো বয়সত যোৱা নহল, হেলথ নহল, তারপরে তেওঁলোকৰ গৈ গৈ পেলাই আলটিমেটলি যিটো লাইভলিহুড লাইভলিহুডত যথেষ্ট প্রবলেম করে, আর সদৌ শেষত গৈ গৈ পেলাই তেওঁলোকৰ যিটো ফেমিলি লাইফ, সেই ফেমিলি লাইফটো তেওঁলোকৰ নহয় গৈ, বা তেওঁলোকে কেতিয়াও এজ এ কন্ট্রিবিউটিং মেম্বাৰ অফ দেট ফেমিলি সেইটো হিচাপে কেতিয়াও থাকা নাযায়। গতিকে এতিয়া মৃণাল জ্যোতিত বিশেষভাৱে
আমি যি আমার যি ডাইরেক্টর আর সেক্রেটারি আছে তেখেতসকলের যে মুখর পৰা আমি অকমান গম পাইছো, তেওঁলোকে কৈছে যে বাকি যিখিনি সার্ভিস সেই সার্ভিস খিনি আমার একেদরে চলি থাকিব, কিন্তু এইবাৰৰ পৰা আমি অলপ আমার যে স্কিল ডেভেলপমেন্ট আছে স্কিল ডেভেলপমেন্টত আমি বেশি মনোযোগ দিম আর আমার অল্প প্ল্যানিং তো তাত ভাল হব। অলরেডি আমার কেবাটাও প্রজেক্টর উপর কাম আরম্ভ হয়ে গেছে। আর দ্বিতীয়তে আমার যিখিনি আনরিচ এলাকা এতিয়াও আছে মৃণালজ্যোতির পর যিখিনি আমি রিচ করব পারো কিন্তু এতিয়ালৈকে রিচ হওয়া নাই বা সেই ডিজেবিলিটি খিনি উলুয়া নাই, সেই জায়গাবিলাক আমার রিচ করিবর কারণে একটা প্রয়াস থাকিব। লগতে যিখিনি মানুষের ডিজেবিলিটি সার্টিফিকেট এতিয়াও হওয়া নাই আৰু যিখিনি প্ৰভিজনছ বা স্কিমছ আছে তাৰপৰা যিখিনি মানুহ ডিপ্ৰাইভ হৈ আছে সেই মানুহখিনিক আমি কেনেকে এই স্কিমছ বা প্ৰভিজনছ বিলাকৰ লগত সংগতি ৰখাব পাৰোঁ, তাৰ পাছতে তেওঁলোকক প্ৰদান কৰিব পাৰোঁ সুবিধাখিনি, এই বিষয়বস্তুখিনিৰ ওপৰত বেছিকৈ জোৰ দিয়া হ'ব। কিন্তু তথাপি মই আৰু অকণমান জোৰ দি সেইকাৰণেই কৈছোঁ কাৰণ স্কিল ডেভেলপমেণ্টত যথেষ্টখিনি আমাৰ কাম বন ইতিমধ্যে আৰম্ভ হৈ গৈছে। Future goal, your future goal of your center is to develop the skill develop skills among the inmates of your rehabilitation center, because that was the main goal that was established in the beginning itself, and that is the only way to make the disabled people as a part of as a contributing member of their families. Creation advocacy, focusing on these two issues especially, the main goal of creating more skills to the disabled people was a little bit, you know, going down, especially before the lockdown. But during the lockdown, it was very challenging. The skill development part was being focused to the inmates. And you think that you will reach out to more people, and the certificates of disability certificates will be given to more people. These are your future goals, apart from more skills to be given to the inmates or the disabled people who will be coming to your center in future. Thank you. We are coming to the closing of the session. Now the our speaker is open for the participants comments or any questions. Ami etia hakolu koisu amar webinar khonor amar jigrake boktai koi ase Minal Jyoti Center hoi kono participant jodi prashno koribo kete koribo kono Minin Dutta, if you are available among the participants, you want to মই এইখিনিতে মাজতে এটা তাৰ আগে আগে এটা বস্তু যোগ দিবলৈ অকমান পাহৰি গৈছিলো, সেইটো হৈছে কি এটা বস্তু অলপ ওপৰত অকমান আমাৰ ধ্যান বেছিকে দিয়া হৈছে, সেইটো হৈছে টেকনলজি, ইউজেজ অফ টেকনলজি। যিমান আমি টেকনলজি আমি আমাৰ ষ্টাফে ব্যৱহাৰ কৰিব পাৰিব, কাৰণ অদূৰ ভৱিষ্যতত আমি দেখিছোৱে যে কি হবলৈ গৈ আছে এতিয়া, তো টেকনলজিৰ ইউজটো আমাৰ বহুৱাৰ এটা আমাৰ প্লেন আছে। আৰু লগতে যিখিনি আমাৰ বেনিফিচিয়াৰিজ আছে বা পাৰ্চনছ উইথ ডিজেবিলিটিছ আছে তেওঁলোকক আমি তেওঁলোকৰ পেৰেণ্টছ বা তেওঁলোকক আমি কিমান পাৰো টেকনলজিৰ লগত চিনাকি কৰি দিবৰ কাৰণে, কাৰণ এইটো এটা কথা জনা যায় যে টেকনলজি ৰিডিউচ বেৰিয়াৰ্ছ। সো সেইকাৰণে টেকনলজিৰ এটা পাৰ্ট অকণ পাহৰি গৈছিলো কব কাৰণে তাত আমাৰ ফোকাস থাকিব অনাগত দিনত। নেক্সট, এনি কোৱেশ্যন প্লিজ। এনি পাৰ্টিচিপেণ্টছ ইউ ৱান্ট টু ৰেইজ কোৱেশ্যনছ? মিষ্টাৰ কাউণ্ট ৱাজ টেলিং দেট দে আৰ ফোকাসিং অন দ্য টেকনলজি, এনাদাৰ গ'ল দেট ৱাজ লেফ্ট আউট ৱাজ দ্য ফোকাস অন দ্য টেকনলজি বিকজ ইট ইজ ওৱান অফ দ্য main infrastructure they need to develop or empower the disabled people. Kunuba participant to prashna hudibo khose niki kiba comments ase Milinda to apni jodi ase hudibo pare. Kashmira, if you want to ask any question from Anaziri on behalf of Anaziri. Kashmira, tumi kiba hudibo khoja niki Anaziri hoy jodi Milinda to nai ta bele kunuba participant ase.
হেল্পলাইন নাম্বাৰ আছে নেকি য'ত আমি কমিউনিকেট কৰিব পাৰোঁ বা আমাৰ ওচৰ পাজৰে যদি তেনেকুৱা টাইপৰ কোনো ডিফাৰেণ্টলি এবল পাৰ্চন থাকে যাতে সেইখিনিৰ হেল্প হয় তো আমি কেনেকে সেই বস্তুটো কানেক্ট কৰিব পাৰোঁ ভেৰি ভ্যালিড কোৱেশ্চন ইউ হ্যাভ অ্যানাদার কোৱেশ্চন অলসো নো রাইট নো স্যার ইয়েস সো মিস্টার কাউন্ট আর ইউ ভেরি হিয়ারিং মি মোক না পাই আছে আপুনি হ্যাঁ মই বুঝি পাম মই শুনিছো শুনিছো স্যার মিরাস ভেরি অ্যাকটিভ মেম্বার অফ এনআরবি in fact she is hosting the you know functioning as a admin of this session she is asking a valid question do you have a helpline number that we can put forward to the people through this webinar so that we can help the people of this part of Assam apnaloko helpline number ase niki jitu apnaloke yate koi dile ami hoye amadhye ৱেবছাইট আছে www.mrinaljyotiassam.org www.mrinaljyotiassam.org বৰ্তমান আমাৰ মৃণালজ্যোতি যিটো অসমীয়া মৃণালজ্যোতি পুনৰ্বাস কেন্দ্ৰ বা ইংৰাজীত মৃণালজ্যোতি ৰিহেবিলিটেচন চেণ্টাৰৰ যিগৰাকী বৰ্তমানৰ আমাৰ এক্সিকিউটিভ ডাইৰেক্টৰ আছে এক্সিকিউটিভ ডাইৰেক্টৰ জ্যোতি সিনহা তেখেতৰ উদ্যোগত তেখেতৰ লিডাৰশ্বিপত আমাৰ যিটো ৱেবছাইট আছে ৱেবছাইটটো আমি যিমান পাৰো এক্সেচিবল কৰিবলৈ চেষ্টা কৰি থকা হৈছে যাতে এভৰিবডি কেন ইউজ মৃণালজ্যোতিৰ ৱেবছাইট সো মৃণালজ্যোতি ওয়েবসাইটত যার লগে আপনাদের তাতে আমার নম্বর সমূহ পাব প্রথম নম্বরটো আমার অমিয়া পাঠক বরপূজারী এটাও অ্যাক্টিভলি কাম করে আছে সেকেন্ড নম্বর হয়েছে জয়প্রকাশ বরপূজারী তাত পাব থার্ড নম্বর আরজন আছে তেখেতৰ নাম হয়েছে প্রভাকর সিং তেখেত হয়েছে একাউন্টেন্ট কাম কোঅর্ডিনেটর মৃণালজ্যোতি রিহেবিলিটেশন সেন্টার তো তিনজনের নাম প্রভাকর সিং বহুত পুরোনা মেম্বার মৃণালজ্যোতি তেখেত সকল প্রথমপ্রায় আছে তো তেখেতর নম্বরটো আছে তো তিনটা ইম্পর্টেন্ট নম্বর খোলার লগেলগে আপনাদের পাব আর যেটু হেল্পলাইনের কথা কৈছে আশা করো অতি সোনকালে আমি চিন্তা চর্চা চলাই আছো আর হেল্পলাইনের নম্বর আমি পাব পারি তো নিশ্চয় আমি শেয়ার করি এই বস্তু আর এই আমি আমার ওয়েবসাইটত দি দিম তো ওয়েবসাইটত মিনা www.mrinaljyotiassam.org তাত গলে আমার প্রতিটো ইনফরমেশন আপনাদের পাব থ্যাংক ইউ মিস্টার খান অলদো ইউ ডু নট হ্যাভ এ হেল্পলাইন নাম্বার পার্টিকুলারলি নো ইউ হ্যাভ এ ওয়েব পেজ দ্যাট দ্য আইডি হ্যাজ বিন গিভেন বাই ইউ টু টাইমস ইউ হ্যাভ টোল্ড ইট So anybody can go through the your site of Mrinalji Rehabilitation Center and can have numbers, especially of the founders, Kapil's number and very important numbers of the company and can reach out to the center very easily through the website that is given by you. Tentu Ami Koribo Ulaisu. বহুত ধন্যবাদ মিষ্টাৰ খাউণ্ড বিপ্লৱ পৰাশৰ খাউণ্ড আপুনি মৃণালজ্যোতি ৰিহেবিলিটেশ্যন চেণ্টাৰ মৃণালজ্যোতি যিটো পুনৰ্বাস কেন্দ্ৰ তাৰ প্ৰতি হিচাপে যিমানখিনি অমূল্যৱান কথা ক'লে যিমানখিনি মূল্যৱান আপুনি দিলে আপোনালোকৰ যিটো কেন্দ্ৰৰ হৈ আৰু আমাৰ মৃণালজ্যোতি আপোনালোকৰ কেন্দ্ৰটোকো বহুত ধন্যবাদ আৰু আমি আশা ৰাখিছো যে আপোনালোকৰ কেন্দ্ৰটোৱে আৰু আহি থকা দিনবিলাকত বহুতখিনি বেছি উই হোপ ডেট ইয়োৰ চেণ্টাৰ মৃণালজ্যোতি ৰিহেবিলিটেশ্যন চেণ্টাৰ ইন ফিউচাৰ উইল ৱৰ্ক ফৰ ম'ৰ ডিজেবল পিপল লিড দেম টু ইয়োৰ ৱৰ্ল্ড থেংক ইউ মিষ্টাৰ ফাউণ্ড for representing your center and giving your valuable time to NSA. Thank you. Thank you. Thank you, sir. Yeah.
আমি মিনাজ্যোতি পুনৰ্বাস কেন্দ্ৰৰ তৰফৰ পৰা এনাজৰিৰ প্ৰতিজন সদস্য কৰ্মকৰ্তা বিষয়ববীয়াক মিনাজ্যোতিৰ তৰফৰ পৰা ধন্যবাদ জনাইছো আৰু লগতে অনুৰোধ কৰিছো যেনেকে আপোনালোকে এনাজৰিডালেৰে আমাক বান্ধিবলৈ চেষ্টা কৰিছে সদায় বান্ধি ৰাখিব কাৰণ আমি সিফালে কি হৈ থাকে আমি বহুত কথা নাজানো আমি বহুত পিছত গম পাওঁ চ' ইট ইজ এ ড্ৰবেক ফৰ মিনাজ্যোতি ৰিহেবিলিটেশ্যন চ' দিছ ইজ এ হাম্বল ৰিকুৱেষ্ট ফৰ এনাজৰি ইচ এণ্ড এভৰি ষ্টাফ এণ্ড অফিচিয়েলছ ফ্ৰম মৃণালজ্যোতি যাতে আমাক সদায় আপোনালোকৰ লগত ৰাখে আৰু যিটো সোঁতত গৈ আছে আমি যদি সেই সোঁতটোত গৈ থাকিব পাৰোঁ তেনেহ'লে নিশ্চয় আমি যথেষ্ট আৰু আমি যিমান আগবাঢ়িব যাব পাৰিম দেন আমি আমাৰ ডিজেবল মানুহখিনিক আগবাঢ়ি যাব পাৰোঁ বিকজ দে আৰ দা মানে প্ৰাইমেৰী দে আৰ দা বেছ অফ মৃণালজ্যোতি থেংক ইউ ছাৰ থেংক ইউ